নমস্কাৰ, মই অতনু ভূঞা, আপোনালোকে চাই আছে ডি ৱাই 365ৰ বিশেষ অনুষ্ঠান স্পষ্টবাক। অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ ছাত্ৰৰ দ্বাৰা যোৱা নিশা এক ভয়ানক ঘটনা সংঘটিত হ'ল। এই ঘটনা সংঘটিত হ'ল আসাম ইঞ্জিনিয়ারিং কলেজের নিকটবর্তী এক স্থানত এখন বিবাহ অনুষ্ঠান অনুষ্ঠিত হয়েছিল, যত বিবাহত কইনার বিবাহ আছিল। সেই কইনার বিবাহস্থলীত কিবা কারণে কারবার সঙ্গে মারপিট লাগি আসাম ইঞ্জিনিয়ারিং কলেজের একাংশ ছাত্রই, প্রায় 100-200 ছাত্রই হাতত অস্ত্র শস্ত্র লই কইনাঘরত প্রবেশ করে লণ্ড ভণ্ড করে, বহুতকে মারপিট করে, কইনাঘরের বহু মানুষ মারপিট করে, আর ঘটনা কেন্দ্র করে যথেষ্ট বিতর্কিত সৃষ্টি হয়। আর এনে অবস্থাত আরক্ষী এই ঘটনা সংঘত 9 জনক অভিযান্ত্রিকর ছাত্রক গ্রেপ্তার করে আজি দুদিনের আরক্ষী জিম্মালয় আনছে, আর অনেক ছাত্র সোধপোছ করে থাকা হয়েছে। আর বর্তমান অসম অভিযান্ত্রিক মহাবিদ্যালয় পরিবেশ এক নিমাওমা পরিবেশের সৃষ্টি হয়েছে। প্রশ্ন হয়েছে, এয়াই নাকি ছাত্রগিরি, এয়াই নাকি দাদাগিরি? প্রথমে দর্শকসকলক দেখাব বিচারিছো যোৱা নিশা প্রকৃততে কি হয়েছিল কইনাঘরের দৃশ্য। কইনাঘরের দৃশ্য দেখা পাইছে আপনাদের টেলিভিশন স্ক্রিনত দেখেছে। এই কেজন অভিযান্ত্রিক মহাবিদ্যালয়ের ছাত্র, এওঁলোকে হাতত অস্ত্র লাঠি লৈ আহিছে, কারবার হাতত লাঠি, আর এওঁলোকে অতর্কিতে ঘরটোত প্রবেশ করেছে। কইনাঘর আসলে অভিযান্ত্রিক মহাবিদ্যালয়ের নিচেই কাষতে কইনাঘর আছিল। ইতিমধ্যে দরা আহি উপস্থিত হয়েছিল, দরা কইনার মজত হোম চলি আছিল, ব্রাহ্মণ তিতা উপস্থিত হয়েছে। আপনি কল্পনা করক সেই সময় কেনে অবস্থা হব পারে, দরা কইনা বহি আছে হোমর গুড়ি, হঠাৎ এই লড়াছালী এই লড়াখন সোমাই গেছে, হাতে হাতে লাঠি লৈছে আর কইনাঘরের প্রতিজন মানুষ মারপিট করেছে। আর তেওঁলোকৰ দাবি যে নির্দিষ্ট এজন মানুষ উলিয়াই দিব লাগে, সেই মানুষজনে বোলে তেওঁলোকৰ সৈতে মারপিট করেছিল বাহিরত, সেই মানুষজনক লাগে। কিন্তু কইনাঘরে কোনজন মানুষ চিহ্ন পাওঁ বুলি কৈছে, ইয়াকে লৈ কইনাঘরের মানুষকো মারপিট করে অভিযান্ত্রিক মহাবিদ্যালয়ের ছাত্র ছাত্রী। এনেধরনের অভিযান্ত্রিক মহাবিদ্যালয়ের ছাত্র ছাত্রী হোক বা বিভিন্ন মহাবিদ্যালয়ের ছাত্র ছাত্রী হোক, বিভিন্ন স্থানত হোস্টেলের পর ওলাই আহি মারপিট করার ঘটনা ইয়ার পূর্বেও কেবাবার সংঘটিত হয়েছে। সাধারণতে কটন মহাবিদ্যালয়তো কেবাটাও ঘটনা সংঘটিত হয়েছে, মাজতে ওলা ড্রাইভারের মারপিটের ঘটনা সংঘটিত হয়েছিল, ছাত্রসকলে ছাত্রাবাসের পর একত্রিত রূপ ওলাই আহে। কিন্তু এইদরে বিবাহঘর প্রবেশ করে পেলায় এই ধরনের আক্রমণের ঘটনাত স্বাভাবিকতে রাজ্যজুড়ি প্রতিক্রিয়ার সৃষ্টি হয়েছে। আর কইনাঘরের পর অভিযোগ করা মতে তেওঁলোকে যে আক্রমণ করেছিল সেই আক্রমণ মজার মহিলাও বাঁচি যাওয়া নাছিল। গতি এনে অবস্থাতে গোচর রুজু করা হয়েছে, মহিলার শ্লীলতা হানির গোচর রুজু করা হয়েছে। 9 জনক ছাত্রক গ্রেপ্তার করে ইতিমধ্যে আরক্ষী জিম্মালয় দুদিনের অনা হয়েছে। কিছু সময় আগতে অভিযান্ত্রিক মহাবিদ্যালয়ের ফলের পর আমাকে জানি দিয়া মতে ছাত্র ইউনিয়নের প্রতিনিধি দল এটা জালুকবরী আউটপোস্টলে গৈছিল, কি হয়েছে জানিবলে সেই সময় ইউনিয়নের স্টুডেন্টকে আরক্ষীয়ে চরিয়ায় বলে অভিযোগ করেছে। আর এই ছাত্রসল এটা ছাত্রাবাসত আছে, ছাত্রাবাসের বাইরত এটা ভয়ানক পরিবেশ, ছাত্রাবাসের বাইরে এটা ভয়ানক পরিবেশ। আমালে ইঞ্জিনিয়ারিং কলেজের বিভিন্ন ছাত্র অভিযোগ করেছে, এটা ফোন করে কৈছে যে তেওঁলোকক ছাত্রাবাসের পর উলার বাধা আরোপ করেছে, আরক্ষী মোতায়েন করা হয়েছে, CRPF মোতায়েন করা হয়েছে। এতিয়া স্থানীয় একাংশ লোক ওলাই আছে এই ঘটনার প্রতিশোধ লোবলে, গতি এই ঘটনা আর ভয়ানক রূপলে যাবলে গৈ আছে নাকি, স্বাভাবিকতে ইয়াক প্রশ্নের উদ্রেক হয়েছে। আমি প্রথমে দেখাব বিচারিছো যোৱা নিশা যে ঘটনা সংঘটিত হয়েছিল, সেই ঘটনা সংঘটিত হওয়ার পিছত দুগৰাকী মহিলায়, কইনাঘরের দুগৰাকী মহিলায় যে ভাষ্য দিছিল সেই ভাষ্য প্রথমে আপনাদের দেখাই লো বিচারিছো। একো সোধপোছ করা নাই, সোমাই আহিছে, আহি যিমান বস্তু আছে ভাঙিছে, এইবিলাক চাব পাৰিব, যিমান পিলার্স আছে, পেন্ডেলৰ বস্তু আছে, চকী টকী সব দলিয়াইছে, ভাঙিছে, মানুহ মাৰিছে, যিমান যি পায় কারোপরা মানে একো ক্লারিফিকেশন বিচরা নাই সিহঁতে। আমি যেতিয়া বুঝাব গলো ভৰিত ধৰিব বাকি সিহঁতক, ভৰিটো ধৰিলোঁ আমি যে তোমালোক এতিয়া যোৱা, পিছত আমি কিবা মিউচুয়ালি এইটো ডিসকাশন কৰি পেলাই হেণ্ডেল কৰিম, যোৱা এতিয়া এটলিষ্ট যোৱা। মই নৰ্মেলি টাচ কৰি গলো ল'ৰা এজনক যে প্লিজ যোৱা এতিয়া, তাৰ পাছত ৱাই ডিড ইউ টাচ মি, মোক তেনেকৈ কুৱেশ্যন কৰিছে, ৱাই ডিড ইউ টাচ মি, মই ছ' ইউ আৰ এ চি ষ্টুডেণ্ট এণ্ড ইউ ডোণ্ট নো হাউ টু বিহেভ উইথ এ গাৰ্ল। তেতিয়া তেনেকৈ কিয় ক'লোঁ, মানে মোক পাৰিলে সিহঁতে মাৰিব, মোক চবে খেদি আহিছে মাৰিবলৈ, তেতিয়া মইতো এইটো হেৰি অপোজ কৰিবই লাগিব মই। তেতিয়া মানে যিমান যি পাইছে, গাড়ী ভাঙিছে, চব এখন গাড়ী চব চব চাই ল'ব পাৰে আপোনালোকে, এতিয়াও তেনেকৈয়ে থোৱা আছে বস্তু যেনেকৈ ৰাতি সিহঁতে কৰি থৈ গৈছিলে। সিহঁতক ইনফেক্ট এইটো কৈছিলে, তোমালোকে যিমানখিনি ডেষ্ট্ৰয় কৰিব লগা আছিলে কৰিলা, এতিয়া প্লিজ যোৱা। এতিয়া গৈ কেতিয়া আহিম আমি, তাৰমানে চবৰে ইমান কুৱেশ্যনছ মানে যে এতিয়া গৈ কেতিয়া আহিম, তাৰমানে মাৰিবৰ কাৰণে ৰেডি আৰু সিহঁতে, তেতিয়াই আহিছে মানে পিছত অহা নহ'ব, তাৰমানে তেনেকুৱা টাইপ, কাকো ক'ব চান্স দিয়া নাই, যিমান পাইছে যাকে যি পাইছে স্লেং ইউজ কৰি আছে, কমেণ্টছ পাছ কৰিছে, কি ক'ব আৰু এই চি ষ্টুডেণ্টছ যদি এইটো আইডেণ্টিটি দেন উপায় নাই আৰু, এইবিলাক ষ্টুডেণ্টছ নহয়, আমিও ষ্টুডেণ্ট হয়, আমিও জানো। অঁ আমি তাৰমানে প্ৰথমতে গম নাপাওঁ, আমি কইনা ওলোৱাত ব্যস্ত আছিলোঁ, তাৰপিছত বাহিৰত বহুত হুলস্থুলো মানে গুৰুম গুৰুম হোৱা হৈছে, আমি বুলি ফটকা ফুটালে নেকি, বম তম তেনেকুৱা বিয়াৰ কাৰণে ফুটালে আৰু,
কিন্তু ওলাই আহি দেখিলোঁ যে মানে বহুত মানুহ মানে মানুহবিলাক ঠেলি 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 মানে খেদি খেদি আহি আছে মানে গোটেইবিলাকতে। তাৰপিছত আহি কথা নাই পতা মই এইখিনি পাইছোঁ, এইখিনিতে আহি থাপ কৰি এডাল বিৰাট ডাঙৰ এডাল কাঠেৰে কোব মাৰি দিছে এয়া মোৰ হাতৰ। হয়, আচলতে এই গুৰুতৰ অভিযোগ উত্থাপন হৈছে ছাত্ৰসকলৰ বিৰুদ্ধে। মহিলাগৰাকীয়ে দেখুৱাইছে তেওঁক লাখোটোৰে আঘাত কৰাৰ কথা তেওঁ উল্লেখ কৰিছে আৰু এই গুৰুতৰ অভিযোগ আমি দেখুৱাইছোঁ। তেওঁৰ হাতৰ কিছু অংশ ফুলি থকাৰ দৃশ্য আমাৰ কেমেৰাত বন্দী হৈছে। আপোনাক লাখোটোৰে আঘাত কৰিছে? হয়। কিমান ল'ৰা আহিছিল? ল'ৰা প্ৰথমে আমি ইমান দেখা ইয়াতে প্ৰায় 20-25 জনমান দেখিছিলোঁ। তাৰপিছত মানে কি ল'ৰাবিলাকে গৈ আকৌ মানে 200-250 ল'ৰা মাতি লৈ আহিলে। তেওঁলোকৰ হাতত ব্যৱহাৰ কেনেকুৱা কৰিছিল? একদম অশ্লীল ব্যৱহাৰ, মানে কোনো ভাষাৰ কোনো মানে হেৰি নাই, বহুত বেয়া ব্যৱহাৰ, মানে ক'বৰ ভাষা নাই আৰু এনেকুৱা ব্যৱহাৰবিলাক তেনেকৈ। অশ্লীল শব্দ প্ৰয়োগ কৰিছিল। জালুকবাৰী কইনাঘৰৰ দুগৰাকী মহিলাৰ ভাষ্যহে এওঁলোকৰ কথা শুনিলে স্বাভাৱিকতে ভয় লাগে যে অভিযান্ত্ৰিক মহাবিদ্যালয়ত উচ্চ শিক্ষিত ছাত্ৰ এনেধৰণৰ কাৰ্য কৰিব পাৰে নেকি, ৰাতি গৈ মহিলাক প্ৰহাৰ কৰিব পাৰে নেকি। ইয়াতকৈ ভয়ানক কথা নহয় যে ৰাজপথত গৈ দুটা ফৈদৰ মাজত কাজিয়া লগা ঘটনা ইয়াৰ পূৰ্বেও বহুবাৰ সংঘটিত হয়। ছাত্ৰাবাসৰ ছাত্ৰ বাহিৰলৈ ওলাই গৈ কাৰোবাক মাৰপিট কৰে সেইটোও ডাঙৰ ঘটনা নহয়, কিন্তু কইনাঘৰত প্ৰৱেশ কৰি মহিলাক আক্ৰমণ কৰিব পাৰে ইয়াতকৈ ভয়ানক কথা একো হ'ব নোৱাৰে। যিঘৰ কইনাঘৰত এই ঘটনা সংঘটিত হৈছিল তাত আমাৰ সাংবাদিক দিলৱালা উপস্থিত আছে। মই দিলৱালাৰ কাষলৈ যাব বিচাৰিছোঁ। দিলৱালাৰ কালিৰ পৰিৱেশৰ বিষয়ে তেওঁলোকে কি ক'ব বিচাৰে? হয় অতনুভয়া, আচলতে হিন্দী চিনেমা বুলি ক'লে ভুল হ'ব, হিন্দী চিনেমাৰ দৰে নহয় দক্ষিণৰ চিনেমাৰ দৰে এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হ'ল মঙলবাৰে নিশা 10 বজাত গুৱাহাটী মহানগৰী জালুকবাৰীৰ অধীনৰ সুন্দৰবাৰী অঞ্চলত। এটি বিবাহ ঘৰত এদল যুৱক সোমাই আহিল। সেই যুৱককেইজন অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ ছাত্ৰ আছিল বুলি অভিযোগ উত্থাপন কৰিছে আৰু কেইজনমান ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে। সেই কইনাঘৰত মই উপস্থিত আছোঁ, ইয়াতে সেই বিবাহস্থলী আছিল আৰু ইতিমধ্যে দৰা আৰু দৰাৰ আত্মীয় আমাৰ লগত আছে, তেওঁলোকক প্ৰথমে জানি ল'ব বিচাৰিছিম। দৰা বিশ্বজিৎ দাস আমাৰ লগত আছে, আপোনাকে সুধিছোঁ আচলতে সেই সময়ত আপুনি হয়তো কল্পনাটো আপোনাৰ কল্পনাৰ অগোচৰ আছিল কালিৰ ঘটনাটো, কি ক'ব? এইটো কল্পনা কৰিব নোৱাৰি আৰু, কেনেকুৱা হ'ব? আমিতো বিয়া পাতিবলৈ আহিছোঁ, আমিতো কাজিয়া কৰিবলৈ অহা নাই, আৰু মোৰ যিখিনি ফ্ৰেণ্ড চাৰ্কুল আছে বা আত্মীয় স্বজন যিখিনি আছে কোনো তেনেকুৱা নাছিলে। আপোনালোকে দেখিয়ে আছে এইখিনি মানুহে আহিছিলে মোৰ লগত, এতিয়া আমি খুব ফূৰ্তি ফাৰ্তা কৰি আহিছোঁ। ইভেন আমাৰ কইনাৰ ফালৰ মানুহ আমাৰ লগত বহুত হাঁহি ধেমালি ডেন্স চান্স এইবিলাক হৈ আমি পূজাত বহিছোঁ, জাষ্ট হোমটো জ্বলাইছোঁ, ইয়াতে ছাউণ্ড এনেকুৱা বিকট ছাউণ্ড ওলাইছে মানে কি হ'ল, হতভম্ব আমি গোটেইবোৰ, ধাপ ধূপ কোবাইছে, এইবিলাক ভাঙি দিছে, দি গাড়ীটো বহু কেইখন গৈছে। কেইজন আহিছিল? 200-250 আছে, 200 ওপৰত ছাত্ৰ আহিছিল আৰু ইতিমধ্যে 9 জনক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। দৰাৰ আত্মীয় ভাগিন আমাৰ লগত আছে কাকলি, কাকলিৰ পৰা জানিব বিচাৰিছিল। কাকলিয়ে সেই সময়ত কেইজনমান যুৱকৰ লগত ছাত্ৰৰ লগত কথাও পাতিছিল, তেওঁলোকৰ কি প্ৰতিক্ৰিয়া আছিল, তেওঁলোকৰ কেনেধৰণৰ মন্তব্য আছিল? তেওঁলোকৰতো মানে উদ্ভণ্ডালি কৰি আছে, আমি ষ্টিল বুজাবলৈ ট্ৰাই কৰিছোঁ, মানে হাতযোৰ কৰিছোঁ যে তোমালোক এতিয়া যোৱা, এতিয়া মানে চিটুৱেশ্যনটো বহুত বেয়া হৈ গৈছে, বিয়াখন এটলিষ্ট হৈ যাব দিয়া। নাই নামানে, সিহঁতে মানে শ্লেং ইউজ কৰি আছে, কমেণ্টছ পাছ কৰিছে, তাৰপাছত কৈছে যে আপোনালোকৰ কোনোবাই আমাক মাৰিছে, আমাক ওলাই দিয়ক, মানে যাকে পাইছে সেইটো বুলি কৈছে, এবাৰ এইটো বুলি কৈছে, মানে যাকে পাই তাকে মাৰিছে আৰু। আহি যিমান বস্তু আছে ভাঙিলে, গোটেই পেণ্ডেলৰ কাপোৰ ছিঙিলে, তাৰপাছত পিলাৰ্ছবোৰ ভাঙিলে, আনকি মানে দৰা কইনাকো পাৰিলে টানি আনি মাৰিব, তাৰপাছত গ'ল তেনেকৈ দুৰ্ব্যৱহাৰ কৰিলে মহিলাৰ লগত, হয় বহুত মিছবিহেভ কৰিছে। আৰু মানে কি যেতিয়া মই বুজাবলৈ গ'লোঁ, মই এনেকৈ মানে ভালকৈ ক'লোঁ, তেতিয়া মানে টনা আজোৰা কৰি মোৰ চেইনডাল লৈ গ'ল তেওঁলোকে। চাঞ্চল্যকৰ অভিযোগ, কালি নিশা তেওঁলোকৰ চেইনডাল লৈ গ'ল, অৰ্থাৎ ডকাইতিৰ দৰে এক ঘটনা সংঘটিত কৰাৰ অভিযোগ উত্থাপন কৰিছে দৰাৰ ঘৰৰ মানুহে। আন এজন ইয়াৰে স্থানীয় যুৱক আছে, ইতিহাস জানিব বিচাৰিম। আচলতে সুন্দৰবাৰীৰ স্থানীয় বাসিন্দাৰ সৈতে তেওঁলোকৰ সংঘাতৰ সূত্ৰপাত দীৰ্ঘদিনীয়া, বিভিন্ন সময়ত এনেধৰণৰ ঘটনা সংঘটিত হয়, কেতিয়া কেতিয়া হৈছিল আৰু? যেতিয়া পাইৰকাইনেছিছ হয়, এই পাইৰকাইনেছিছ বুলি এখন সিহঁতৰ তেনেকুৱা ফেষ্টিভেল আৰম্ভ হয় আৰু সুন্দৰবাৰী ৰাইজৰ সেইটো এটা মূৰৰ কামৰণি আৰম্ভ হয়। যেতিয়া এই পাইৰকাইনেছিছ হয় তাৰ আগমুহূৰ্ততে দেখা যায় যে এই ধৰণৰ প্ৰবৃত্তি বাঢ়ে। কিহৰ কাৰণে?
তেওঁলোকে মদ খায়, সেইখিনি সময়ত হয়তো কলেজ উইক কিবা ফেষ্টিভেল কিবা প্ৰেক্টিছ কৰিম বুলি হয়তো অজুহাত দেখাই পেলাই হোষ্টেলৰ পৰা হয়তো ওলাই আহে আৰু তাৰপিছত হয়তো গম নাপায় কোনো যে তেওঁলোকে সেই কেম্পাছত নাথাকি এই আসাম ষ্টেট ইলেক্ট্ৰিচিটি বৰ্ড বা সুন্দৰবুৰী অঞ্চলত তেওঁলোকে ঘূৰি ফুৰে। টকাৰ প্ৰয়োজন হয়, মানে তেওঁলোকৰ টকাৰ প্ৰয়োজন ডেফিনেটলি হয়, কাৰণ তেওঁলোকে এনেকৈ মদ খাবলৈ হয়তো ঘৰৰ পৰা পইচা নিদিয়ে। এই ধৰণৰ দৰাৰ বায়েক আছে আমাৰ লগত, যিগৰাকী মহিলাৰ লগত দুৰ্ব্যৱহাৰ কৰিছিল, বিভিন্ন ধৰণৰ অসভ্য গালি গালাজ পৰ্যন্ত কৰাৰ অভিযোগ তেওঁ দিনৰ ভাগত উত্থাপন কৰিছে। দৰাৰ বায়েক আমাৰ লগত আছে, বাইদেউ অকণমান যদি থিয় দিয়ে আৰু আপোনাৰ পৰা জানিব বিচাৰিম যিহেতু আপুনি তেওঁলোকৰ সন্মুখত তেতিয়া আছিল আৰু কেনেধৰণে তেওঁলোকে আপোনাৰ সৈতে ব্যৱহাৰ কৰিছিল? ব্যৱহাৰ খুবেই বেয়া ব্যৱহাৰ কৰিছে, গালি গালাজ কৰিছে, লেতেৰা লেতেৰা ভাষা মাৰিছে, তাৰোপৰি মানে কি মানে এনেকুৱা কৰি মানে হেৰি কৰিছে। আমি ঠিক আৰম্ভণিৰ পৰা গম নাপাওঁ বাহিৰত কি হৈছে, কাৰণ আমি কইনা ওলোৱাত ব্যস্ত আছিলোঁ। তাৰপিছত যেতিয়া আৱাজ পালোঁ আমি, তেতিয়া আৱাজ মানে আৱাজ পাই আমি ওলাই আহিলোঁ, মই ওলাই আহিলোঁ, আহি মানে কি হ'ল বুলি মানে এইগতে গোটেই মানে ল'ৰাবিলাকে এনেকুৱা কৰি খেদি আহিছে নহয়, মানে প্ৰত্যেকৰে হাতত মানে লাঠি আছে, সকলোৰে হাতত লাঠি লৈ পেলাই তেওঁলোকে খেদি আহিছে, অস্ত্ৰ লৈ পেলাই তেওঁলোকে খেদি আহিছে বুলি সেই অভিযোগ উত্থাপন হৈছে। কিছুমান স্থানীয় যুৱক আছে, অমিয় আছে আমাৰ লগত, দৰাৰ আত্মীয় অমিয়ৰ পৰা মই জানিব বিচাৰিম যে আচলতে কি কালিৰ যি ঘটনা সংঘটিত হ'ল সেই ঘটনাৰ আঁৰত আৰু কিবা তেওঁলোকে যি অস্ত্ৰ অস্ত্ৰ লৈ আহিছিল, কাৰোবাক আঘাত কৰিছিল নেকি? মই আপোনাৰ পৰা আঘাত মোৰ নিজৰ মাক আঘাত কৰিছে আৰু আমাৰ কইনাৰ খুৰীমা হয় আমাৰো, তো তেখেতো হাত ফালি গৈছে। আৰু মোৰ নিজৰ ডাঙৰ মামা যিজন ACৰে সিহঁতৰে টিচাৰ হয় লেবৰ, তেখেতক মাৰি পেলাই এইফালে প্লেজাৰ ফালিছে, ইফালে মাৰিছে। তাৰপিছত লাষ্টত আমাৰ যিখিনি আমাৰ ইয়াতে মহিলা আছে সিহঁতক হাতযোৰ কৰি কান্দি কান্দি পেলাই ইয়াৰ পৰা ওলাই গৈছে। মহিলাসকলে হাতযোৰ কৰি কান্দি কান্দি ওলাই যাবলগীয়া পৰিৱেশ হৈছে। কিন্তু এইখিনিতে আটাইতকৈ ডাঙৰ কথাটো হ'ল নিশা 10 বজাত দিলোৱাৰ যে তেওঁলোকৰ ছাত্ৰ ইউনিয়নৰ ফালৰ পৰা অভিযোগ কৰা হৈছে যে প্ৰথমতে কইনাঘৰৰ ফালৰ পৰা কোনো ল'ৰাই মাৰপিট কৰিছিল আৰু তেওঁলোকে কালি কলেজ উইক চলি আছিল, কেইজনমান ল'ৰাই এখন গাড়ীত উঠি জালুকবাৰীলৈ ভাত খাবলৈ আহিছিল, আহোঁতে ৰখাইছিল ক'ৰ পৰা আহিছে বুলি সুধিছিল, তাৰপিছত ধমকি দিছিল আৰু আগেৰে নাযাবলৈ কৈছিল বিয়াঘৰ আগেৰে, উভতি যাওঁতে পুনৰ বিয়াঘৰৰ আগলৈ যাওঁতে তেওঁলোকক ৰখাই ইঞ্জিনিয়াৰিঙৰ হোষ্টেলত থকালে পি জি ষ্টুডেণ্ট বুলি সুধিছিল, পি জি ষ্টুডেণ্ট বুলি ল'ৰাকেইটাই ফাঁকি দিওঁতে গালত চৰি আহিছিল আৰু মাৰপিট কৰিছিল। তাৰপিছতে সেই ল'ৰাকেইটাই হোষ্টেলত কৰাৰ পিছত এনেধৰণৰ ঘটনা ঘটিছে বুলি ষ্টুডেণ্ট ইউনিয়নৰ ফালৰ পৰা প্ৰতি অভিযোগ অনা হৈছে। এই বিষয়ে তেওঁলোকে কি কয়, তেওঁলোকে প্ৰথমে মাৰপিট কৰিছিল নেকি? হয়, মই সুধিব বিচাৰিছোঁ ইয়াতে তেওঁলোকে অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ ছাত্ৰসকলে অভিযোগ উত্থাপন কৰিছে, প্ৰথমতে তেওঁলোকৰ ছাত্ৰক আটক কৰি থোৱা হৈছে, তেওঁলোকক চৰিওৱা হৈছে, তাৰপিছত তেওঁলোকে হোষ্টেল যোৱাৰ পিছত বেলেগ ছাত্ৰ আহিছে। মিছা কথা, আমি ইয়াত ফূৰ্তি ফাটাল বিয়াত ওচৰৰে বিয়া, দৰা ওচৰ, আমি ইয়াত আহিছোঁ, ইয়াত বেছিভাগ মই আগতে কৈছোঁ মহিলা বেছি আছিলে, কোনো ইয়াত সেইবিলাক কৰা নাই, সিহঁতে ডাম্পাৰৰ বাহিৰত কাজিয়া লগাৰ পিছত আমাৰ যেতিয়া ইয়াত মানে ল'ৰা সিহঁতে ভাবিছে ইয়াত সোমাইছে, যদি ইয়াত সোমালে আমি নিজে কৈছোঁ তোমালোক কোন সোমাইছে চোৱা, সিহঁতে কৈছে নাই, আমাক মামী কৈছে তোমালোকে বিয়াখন হ'ব যোন সোমাইছে তোমালোকে চোৱা, সিহঁতে কৈছে, তাৰপিছত লাষ্টত কি হয় সিহঁতে মানে যাকে দেখে সেইকে মাৰে, যাকে দেখে এইটো পইণ্টত কৈ দিয়ে, এইটো ল'ৰা হেৰি কৰিছে, এইটো ল'ৰা ভিডিঅ' কৰিছে, এইটো ল'ৰা হেৰি কৰিছে, সিহঁতে মানে যাকে তাকে মাৰে। ইনফেক্ট সিহঁতৰ যোনবিলাক আপোনাৰ বয়সস্থবিলাক যোনবিলাক হেৰি আছে সিহঁতকো সিহঁতে অশ্লীল ভাষাৰে গালি পাৰিছে, অশ্লীল মানুহ সি বয়সস্থ মানুহক মাৰে, উঠাই লৈ যাম, সেইবিলাক সিহঁতে মন্তব্য ৰাখে, এইবিলাক জ্বলাই দিম, এইবিলাকতো বহুত হেৰিয়ে কথা আৰু বহুত আৰু মানে ইমান অশ্লীল নহয়, কান্দিব, ইয়াত যি পৰিস্থিতি কালি হৈছিল এইটো পৰিস্থিতি আমি জানো আমাৰ কি অৱস্থা হৈছিল। কালি মই হেৰি কাকলিকে সুধিব বিচাৰিছোঁ যে আচলতে কালি তেওঁলোকে অভিযোগ উত্থাপন কৰিছে সেই ছাত্ৰসকলে যে তেওঁলোকক প্ৰথমতে আক্ৰমণ কৰা হৈছিল আৰু তেওঁলোকৰ লগৰ ছাত্ৰক ইয়াতে আটক কৰি থোৱা হৈছিল আৰু তেওঁলোকক প্ৰথমতে চৰিওৱা হৈছিল, তাৰপিছত তেওঁলোকে হোষ্টেললৈ গৈ যেতিয়া খবৰ দিয়া হৈছিল সেই ছাত্ৰসকল ওলাই আহি তেওঁলোকে প্ৰত্যাক্ৰমণ কৰা বুলি তেওঁলোকে অভিযোগ কৰিব খোজে। একচুৱেলি আমি বিয়াত আহিছিলোঁ, আমিতো তেনেকুৱা মেণ্টেলিটিৰ মানে ভাবিবই নোৱাৰি যে আমি কাজিয়া কৰি আহিছে বা কোনোবাক বান্ধি থৈছে, এইটো মানে এটা মানে ফাঁকি বুলিয়ে ক'ব লাগিব, কাৰণ কি হিচাপত প্লেন কৰি পেলাই সিহঁতে এইটো এলিগেশ্যন দিছে নাজানো, কিন্তু আমি য'ত একো গমে পোৱা নাই কাৰ লগত কোনে কি কাজিয়া কৰিছে, য'ত সিহঁতে নৰ্মেলি আহিছে, একো সোধপোচ নাই, ক্লেৰিফিকেশ্যন নাই, আহি যে ষ্টাৰ্ট কৰিছে ভাঙিছে, সিহঁতৰ কাজিয়া লাগিছে মেইন ডাম্পাৰৰ ড্ৰাইভাৰৰ লগত কিবা টেক্সৰ কাৰণে, সিহঁতক টেক্স লাগে, মদ খাই লৈছে, টেক্স নিদিলে কাজিয়া কৰিব। মই এই কথাটো জানিব বিচাৰিম, যুৱককেইজনেও কৈছে বা এই যুৱতীগৰাকীও কৈছে ডাম্পাৰৰ পৰা কিবা পইচা লয়, ডাম্পাৰৰ পৰা পইচা লোৱা ঘটনাটো কি আচলতে কি, এই কথাটো কি যুৱককেইজনে কি কয় বা এখেতে কি কয় ডাম্পাৰৰ পৰা পইচা লোৱা কাহিনীটো?
হয় ডাম্পাৰৰ কথা এনেই স্থানীয় যিসকল যুৱক আছে তেওঁলোকে ক'ব পাৰিব। আচলতে ডাম্পাৰৰ কাহিনী কি, প্ৰত্যেকবাৰ সেই কথাটো ওলাই আছে ডাম্পাৰৰ পৰা তেওঁলোকে টকা লোৱাৰ সেই কথাটো ওলাই আছে, সেইটো কি আচলতে ডাম্পাৰৰ পৰা টকা লোৱা মেইন কথাটো হ'ল সিহঁতক মদ খাবলৈ পইচা লাগে, সিহঁতে ঘৰৰ ফালৰ পৰা সুৰাপান কৰাৰ কাৰণে পইচা নিদিয়ে। তো সিহঁতি এইটো এটা চ'ৰ্চ বনাই লৈছে নিজৰ সুৰাপান কৰাৰ কাৰণে, যে ডাম্পাৰ যিবোৰ ডাম্পাৰ আমাৰ এইফালৰ পৰা ক'ৰবাত মাটিৰ হওক বা যিহৰে হওক ডাম্পাৰ হওক ট্ৰাক হওক যি পায় সিহঁতি ৰাতি মদ খাবলৈ পইচা লাগে সিহঁতক। আৰু সিহঁতে ইনফেক্ট ডাম্পাৰ লৈ পেলাই সিহঁতি মানে মদৰ দোকানত মদ আনিব। আচ্ছা, তেওঁলোক যে ৰাতি ৰাতি বাহিৰলৈ ওলাই আহে, সঘনাই ওলাই আহে বুলি ইতিমধ্যে কথাটো ওলাইছে, তেওঁলোকৰ কৰ্তৃপক্ষই অথৰিটিয়ে তেওঁলোকক একো বাধা প্ৰদান নকৰে নেকি? আপোনালোকৰ বিভিন্ন সময়ত আলোচনা হয় কাৰণে সুধিছে। সেইটোৱে আমি বহুতবাৰ কমপ্লেইনো দিছিলোঁ। আৰু সিহঁতে আহিব কিয় লাগে, এইটো সিহঁতৰ গেট সিফালে আছে, ইফালে আহিব কিয় লাগে, ৰাতিখনে কি কাম সিহঁতৰ? এইটো ৱাৰ্ডেন আছে, আপোনাৰ অথৰিটি আছে, সিহঁতে কোনো একশ্যন নলয় নেকি? সিহঁতৰ মানুহ এনেকৈ যে ডাম্পাৰৰ পৰা পইচা লয় সিহঁতে নাজানে নেকি? প্ৰত্যেক সিহঁতে চব জানে কিন্তু কোনো একশ্যন নলয় সিহঁতৰ। সিহঁতৰ প্ৰিন্সিপাল হওক বা ৱাৰ্ডেন হওক বা ছুপাৰিণ্টেণ্ট হওক কোনো একশ্যন নলয় সিহঁতে। মই আপোনাৰ ওচৰত দিলোৱাৰ ওচৰলৈ মই পুনৰ যাম, দিলোৱাৰ ওচৰলৈ মই পুনৰ যাম। কিন্তু আমাৰ ষ্টুডিঅ'ত দুজন অতিথি উপস্থিত আছে, আমাৰ লগত আছে সমাজকৰ্মী কমল মেধি আৰু আমাৰ লগত আছে এজন ছাত্ৰ গৌৰৱ গৌতম, দুজন ব্যক্তি আছে। আমি দিলোৱাৰ ওচৰত পুনৰ যাম যে তাৎপৰ্যপূৰ্ণ ঘটনা, ইতিমধ্যে নজন ল'ৰাক গ্ৰেপ্তাৰ কৰিছে। আমি সেই নজন ল'ৰাৰ আলোকচিত্ৰ বা ভিডিঅ' এই অনুষ্ঠানত দেখুৱাৰ পৰা বিৰত আছোঁ, যিকেইজন ল'ৰাক গ্ৰেপ্তাৰ কৰিছে, যে তেওঁলোকক আমি দাগী অপৰাধীৰ দৰে গণ্য কৰিব বিচৰা নাই। যে অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ ছাত্ৰ কালি নিশা সুৰাপান কৰি এনেধৰণৰ ঘটনা সংঘটিত হৈছে বুলি ধাৰণা কৰা হৈছে। এই নজন ছাত্ৰক গ্ৰেপ্তাৰ কৰি দুদিনৰ বাবে আৰক্ষী জিম্মা লোৱা হৈছে, পিছত হয়তো ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হ'ব। তেওঁলোকৰ শৈক্ষিক জীৱনৰ কেৰিয়াৰটো নিশ্চয় আঘাত আনিব। গতিকে কোন কোন যুৱক তাৰ নাম আমি দিয়াৰ পৰা বিৰত আছোঁ আৰু কোনকেইজন ল'ৰাক গ্ৰেপ্তাৰ কৰা হৈছে তেওঁলোকৰ ভিডিঅ' বা আলোকচিত্ৰ আমি সম্প্ৰচাৰ কৰাৰ পৰা বিৰত আছোঁ। অৱশ্যে অন্যান্য টেলিভিশ্যন চেনেলে সম্প্ৰচাৰ বা তেওঁলোকৰ নাম দিব পাৰে, কিন্তু আমি ছাত্ৰ ছাত্ৰীকে ছাত্ৰকেইজনৰ ভৱিষ্যতৰ প্ৰতি লক্ষ্য ৰাখি তেওঁলোকৰ নাম দিয়াৰ পৰা বিৰত আছোঁ। কিন্তু এইটো কথা ঠিক যে যোৱা নিশা তেওঁলোকে যিটো কাম কৰিছিল জঘন্য কাম কৰিছিল। ইতিমধ্যে তেওঁলোকৰ ছাত্ৰ একতা সভাৰ প্ৰতিনিধি আমাৰ অনুষ্ঠানত অহাৰ কথা আছিল। তেওঁলোকৰ এগৰাকী প্ৰতিনিধিয়ে আমাক জানিবলৈ দিয়া মতে কিছু সময়ৰ আগতে যে এতিয়া অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ পৰিৱেশ সাংঘাতিক বেয়া, বাহিৰত স্থানীয় একাংশ ল'ৰা ৰখি আছে, যে বাহিৰলৈ ওলাই আহিলে তেওঁলোকক মাৰপিট কৰাৰ আশংকা কৰা হৈছে, আনকি আৰক্ষী চি আৰ পি এফ মোতায়েন হৈছে আৰু আৰক্ষীৰ ওপৰত যি টি গোচৰ ৰুজু হৈছে বুলি কৈছে, যে এটেম্প টু মাৰ্ডাৰ, ৰেপৰ কেছ, এনেকুৱা বহুত কেছ ৰুজু হৈছে বুলি কৈ যাকে তাকে তাৰ পৰা ধৰিবলৈ চেষ্টা কৰিছে বুলি ছাত্ৰ ইউনিয়নৰ ফালৰ পৰা অভিযোগ কৰিছে। যি কি নহওক, ছাত্ৰসকলৰ বক্তব্য কি সেই বক্তব্য আমি আপোনালোকক কিছু সময়ৰ পিছে পোনে পোনে দেখুৱাবলৈ চেষ্টা কৰিম। দিলোৱাৰ কথাও যাব বিচাৰিম। মই কমল মেধিৰ ওচৰত যাব বিচাৰোঁ যে কমল মেধি, যে ছাত্ৰাবাসত এনেধৰণৰ দাদাগিৰি, মই গুণ্ডাগিৰি শব্দটো নকওঁ, দাদাগিৰি নতুন কথা নহয়, ছাত্ৰাবাসত এনেকুৱা কটন মহাবিদ্যালয়ত এনেকুৱা বহু ঘটনা সংঘটিত হৈছে, অভিযান্ত্ৰিক মহাবিদ্যালয়টো সংঘটিত, আগতে গুৱাহাটী বিশ্ববিদ্যালয়টো সংঘটিত হয়, এই ঘটনা এতিয়া নহয়, আমাৰ দিনতো মাৰপিটৰ ঘটনা সংঘটিত হৈছিল। কিন্তু এই ঘটনাই সীমা চেৰাই গৈছে, কেম্পাছৰ পৰা বাহিৰলৈ মাৰপিট হোৱাৰ পিছত এইবাৰ গৈ কইনাঘৰৰ ভিতৰত প্ৰৱেশ কৰি মহিলাক মাৰপিট কৰিছে, ইয়াতকৈ ডাঙৰ ঘটনা একো নহয়। যে এই কথাটো কি হৈছে, যে যুৱ প্ৰজন্মই যে তেওঁলোকে যদি তেওঁলোকৰ সঠাই সত্য কইনাঘৰৰ মানুহে তেওঁলোকক মাৰপিট কৰিছিল, সেই কথাটো আৰক্ষীক অভিযোগ নকৰি এনেধৰণে একদম হাতে হাতে চাউথ ইণ্ডিয়ান ছবিৰ দৰে, ছবিৰ ভিলেইনৰ দৰে ঘৰত প্ৰৱেশ কৰি মাৰপিট কৰা এই ঘটনাই আচলতে একদম যুৱ মানসিকতাকে ভয়ানক ৰূপ এটা দেখুৱাই দিছে লাগিছে। ভয়ংকৰ ঘটনা আৰু সাংঘাতিক এটা বেয়া দৃষ্টান্ত ইঞ্জিনিয়াৰিং কলেজৰ ছাত্ৰসকলে দেখুৱালে। এই দৃষ্টান্তটোৱে আচলতে সমগ্ৰ অসমৰ ছাত্ৰ সমাজৰ ক্ষেত্ৰতে এটা কলংক আনিছে বুলি আমাৰ এটা ধাৰণা হৈছে। আমিও আছিলোঁ হোষ্টেলত, আমি কটনৰ হোষ্টেলত আমিও আছোঁ, কেইবাবছৰো ধৰি আছোঁ। হোষ্টেলৰ ভিতৰত এনেকুৱা ঘটনা ঘটে বা হোষ্টেলৰ বাহিৰতো সেই সময়তো কটনৰ হোষ্টেলৰ ল'ৰা ছোৱালীৰ লগত কাজিয়া হৈছে, মাৰপিটো হৈছে, বহুত এনেকুৱা ঘটনা ঘটিছে। কিন্তু এইটো মানে এটা চূড়ান্ত পৰ্যায়লৈ যোৱা কালি এটা দৃষ্টান্ত দেখুৱালে, য'ত এখন বিয়াঘৰ, বিয়া বুলি ক'লে এটা পবিত্ৰ মাংগলিক অনুষ্ঠান, এটা হেঁপাহৰ এটা অনুষ্ঠান, সেই হেঁপাহৰ এটা অনুষ্ঠানত গৈ ইঞ্জিনিয়াৰিং কলেজৰ ছাত্ৰসকলে যি উদ্ভণ্ডালি কৰিলে, যিধৰণে মাৰপিট কৰিলে, যদি যিধৰণে অভিযোগ উত্থাপন কৰিছে, প্ৰতিটো অভিযোগ যদি সঁচা হয়, তেনেহ'লে এইটো এটা ভয়ংকৰ দৃষ্টান্ত, এনেকুৱা ঘটনা আচলতে ঘটিব নালাগিছিলে। আৰু সেইকাৰণে আমাৰ প্ৰাথমিক কথাটো হ'ল যে আৰক্ষীয়ে উপযুক্ত ব্যৱস্থা গ্ৰহণ কৰিব লাগে। তেওঁ এই ল'ৰাসকলক ইতিমধ্যে কেইবাজনো ল'ৰাক গ্ৰেপ্তাৰ কৰিছে আৰু যিসকল প্ৰকৃত দোষী
যিসকল প্রকৃত দোষী তেওঁলোকক চিনাক্ত করে গ্রেপ্তার করব লাগে আর তেওঁলোকক শাস্তি দিয়ার ব্যবস্থা করব লাগে, কারণ নহলে তেওঁলোকক যদি রেহাই দিয়া যায় তেনেহলে পরবর্তী সময় এই কথাটো আকো নতুন প্রজন্ম কোনবা ঠাইত আকো উৎসাহিত করার সম্ভাবনা থাকবে। এই ঘটনায় এজন দুজন ছাত্র নহয় প্রায় 200 ছাত্র জড়িত আছে, কিন্তু ইয়ারে আমি ক্যামেরার সম্মুখত যে মোবাইল ক্যামেরা জাক জাক দেখা পালো সেইকেইজনকে ইতিমধ্যে আটক করা হল, কিন্তু 200 ছাত্র গ্রেপ্তার করা সম্ভব মানে প্রথম প্রশ্ন। দ্বিতীয় প্রশ্ন যে আমার কোবাদ ভুল হয়ে আছে নাকি যে এই যুব শক্তি সকলক আসলে আমি সঠিক পথে দিবলে ভুল করেছো, বা ইঞ্জিনিয়ারিং কলেজের কর্তৃপক্ষের দোষ আছে নাকি, নিশা কিয় তেওঁলোকক উলাই দিবল দিয়া হল? অবশ্যই তেওঁলোকের একটা সুবিধা আছে যে কালি কলেজ উইক চলি আছে। কমল মেধি, না এইটো বড় আসলে এই কথাটো আমি যদি অল্প গভীরভাবে লো গভীরভাবে বিশ্লেষণ করো তেতিয়াহলে মানে দেখা যাব যে যা প্রায় দুটামান দশক ধরে অসমত কি হয়েছে, যা প্রায় দুটামান দশক ধরে নতুন প্রজন্মর এক ধরনের স্খলন, এটা নৈতিকভাবে স্খলন আমি দেখা পাইছোঁ। আৰু আগতেও এই ধরনের চর্চা হয়েছিল, কিন্তু শেহতীয়াভাবে এই স্খলনের যেটা রূপ এই রূপটা কিন্তু সলনি হয়েছে। যদি আমি বিশ্লেষণ করো তেতিয়াহলে দেখা পাম যা প্রায় দুটামান দশক ধরে অসমৰ নতুন প্রজন্মক বিশেষকে নিজের লড়া ছোৱালীক অভিভাবকসকলে কেবল কেরিয়ার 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 কেবল কেরিয়ারের কথাটো এনেকুৱা ধরনের মগজুত সুমাই রাখে, বাকি সামাজিক যেবিলাক আচরণ এজন সামাজিকভাবে জিয়াই থকার এজন মানুষ হিসাবে জিয়াই থকার কারণে যেবিলাক আচরণের প্রয়োজন এই আচরণবিলাক শিকার পর বহুত অভিভাবক বিরত থাকে। আমি প্রেকটিক্যালি এই কথাবিলাক দেখিছো, আনকি গাঁও অঞ্চলতো আপনি দেখিব আগতে আমার এওলোকর আমি আগর প্রজন্ম আমার সময়তো এনেকুৱা ধরনের আসলে গাঁত এটা সামাজিক অভিব্যক্তি প্রকাশ করার এক ধরনের একটা সামাজিকতা আছে, সেই সামাজিকতার কথাবিলাক আজিকালি কিন্তু নাইকিয়া হয়ে গেল। আপনি দেখিব গাঁত এনেকুৱা আছিলে যে কেবল মোর মা দেউতাই মোক শাসন করবে এনেকুৱা নহয়, মোর গাঁর এক ধরনের সামাজিক বান্ধন থাকিব, মোর চুবুরীর একটা সামাজিক বান্ধন থাকিব যে মই যদি কিবা বেয়া কাম করো মোর দদাইদেউ মোর ককাইদেউ বা মোর খুড়া সকলোই শাসন করিব, আর মোক যদি কিবা বেয়া দেখিছে মোর ঘরত গৈ তেওঁলোকে কৈ দিব বা মোক কৰবাত কানতে ধৰি তেওঁলোকে থাপৰ মাৰিলে, এতিয়া যদি তেনেকে যেন মই গাঁৱৰ ল'ৰা এটা যদি এটা থাপৰ মাৰিবলৈ যাওঁ মোৰ বিৰুদ্ধে কেছ দিব, তাৰমানে এনেকুৱা এটা যা আপুনি লক্ষ্য কৰিব যোৱা প্ৰায় দুটামান দশকত গোটেই সামাজিক যিটো বান্ধন এইটো একদম শিথিল লৈ গৈছে, মানে এনেকুৱা এটা পৰিস্থিতি হৈছে যাৰ কাৰণে আচলতে এনেকুৱা আর অভিভাবক বহুতে কয়ে আছে যে মাক দেউতাকর এটা মুখ্যক্ষণ কেনেকুৱা হব, কিন্তু মই ভাবো যে অভিভাবকর অভিভাবকত্ব প্রয়োগত করবাত করবাত গন্ডগোল আছে, কারণ সামাজিক হয় এই কথা বাস্তব কথা যে আমি যেটা সরু আছিল আমি যেটা কলেজে আছিল আমি বাহিরত বেয়া কাম এটা করবলে ভয় করেছিল দেউতা মা মায়ে দেখে বলে নয় ওসর সুবিধায় দেখে নাকি বা কোনো আত্মীয় দেখে নাকি যদি কালি রাজপথত মই সিগারেট খাওয়া হয়তো কোনোবাই এক ধমকি দিব বা ঘরত লগাই দিব গালি পাই দিব, কিন্তু আজিকালি এনেকুৱা হৈছে যে লড়া ছোৱালী কেবল বাপেক মাকর কথা লুকুৱাই পেলাই থাকবে, বাপেক মাকে অকল কেরিয়ার কথা বলবো লড়াটা ভাল রেজাল্ট করে পঠিয়াই দিলে হল, তার সামাজিক দায়বদ্ধতা একো নাই। গৌরব গৌতম, গৌরব গৌতমে এজন ছাত্র বর্তমান পড়ি আছে, গৌরব গৌতম এই সমগ্র ঘটনা দেখি তুমি এগারো ছাত্র হিসাবে তোমার কেনকা অনুভব হয়েছে, অনুভূতি কি? আটাইতকৈ দুখৰ কথা এইটো যে আসাম অভিযান্ত্রিক মহাবিদ্যালয় কোনো এলাপেচা প্রতিষ্ঠান নহয়, এখন এটা অতিকৈ অগ্রণী সরকারি প্রতিষ্ঠান, আর এইখনত এডমিশন পাবলৈ হলে কম্বাইন্ড এন্ট্রেন্স এক্সামিনেশন সি ডাবলি নামৰ এটা পরীক্ষা অনুষ্ঠিত হয়, 360 মার্কর পরীক্ষা, যার একটা কাট অফ মার্ক থাকে ইঞ্জিনিয়ারিংয়ের কারণে একটা কাট অফ মার্ক থাকে, বহু লড়া ছোৱালীয়ে এই প্রতিষ্ঠানত কেবল ভৰি থবলৈ এটা সপোন থাকে। আজি দেখিবলৈ পোৱা গৈছে যিটো যি ধৰণে তেওঁলোকে উদ্ভণ্ডালি কৰিছে মেক্সিমাম আসল ক্ষেত্রখনত দেখিবলৈ পোৱা যায়, মা দেউতাকে হয়তো সপোন কৰি পঠাইছিল যে তেওঁলোকে তেওঁলোকৰ নাম উজলাই তুলিব, কিন্তু দেখিবলৈ পোৱা গ'ল তেওঁলোক আৰক্ষীত জিম্মাত আহিবলগীয়া হৈছে, তেওঁলোকৰ ছবি ৰঙা চিন দিবলগীয়া হৈছে। আজি সন্দেহ হৈছে যি ধৰণে যোৱা বছৰ T20 যেতিয়া অনুষ্ঠিত হৈছিল ইণ্ডিয়া ভাৰ্চেছ অষ্ট্ৰেলিয়া মেচটো, এৰন ফিঞ্চে এটা টুইট কৰিছিল যে গুৱাহাটীৰ কেইজনমান যুৱচামে তেওঁলোকৰ বাছত হেনো পাথৰ মাৰিছিল, যাৰ ফলত এইবাৰ IPL গুৱাহাটীত অনুষ্ঠিত নহ'ল। আমাৰ প্ৰশ্ন, এনেকুৱা এটা ঘটনা সংঘটিত হোৱাৰ পিছত আজিৰ পৰা যিসকল অভিভাৱক আছে তেওঁলোকে সাহস কৰিব নেকি যে এই চিট অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ত তেওঁলোকে নিজৰ ছাত্ৰ ছাত্ৰীক এডমিশ্যন দিবলৈ? আটাইতকৈ গুৰুত্বপূৰ্ণ কথা এইটো যে তেওঁলোকক বিয়া ঘৰত সোমাই যি ধৰণে তেওঁলোকে অভাব্য আচৰণ কৰিছে এইটো কেতিয়াও গুৰুত্ব কেতিয়াও গ্ৰহণযোগ্য হ'ব নোৱাৰে, ছ'চিয়েল মিডিয়াত ইয়াত তীব্ৰ খলকনি তুলিছে আৰু সকলোৱে ইয়াক এক ভাষাৰে গৰিহণা দিছে। সমগ্র ঘটনা যদি কোনোবা কোনোবাই ব্যাখ্যা দিব বিচাৰিছে এটেম্প টু মার্ডার, যে লড়াবিলাকে আসলে মার্ডার করবলে গৈছিল হত্যা করবলে গৈছিল, কোনোবাই কব কৈছিল যে মহিলার শীলতা হালি করবলে গৈছিল, কিন্তু কি কালি যি ঘটনা হৈছিল তাক মই পুনৰ গৰিহণা দিছো, কিন্তু মই নাভাবো যে এটা এটেম্প টু মার্ডার বা কিবা শীলতা হানির উদ্দেশ্যে তেওঁলোক গৈছিল, হয়তো তেওঁলোক সুরামত্ব অবস্থা আছিল সেই কথাটো হয়, কাজিয়া কাৰ লগত লাগিছিল সেইটো মই নাজানো, এটা পক্ষৰ লগত কাজিয়া লাগিছিল, কাজিয়াৰ সেই সূত্রপাতৰ তেওঁলোকে সোমাই গৈ এই ধৰণে সুরামত্ব অবস্থাত মারপিট কৰিছিল, কিন্তু কেবল ইয়াৰ বাবে আমি ছাত্রকেইজনক দোষারোপ কৰিম নেকি? ইয়াৰ বাবে আমি দোষারোপ কৰিব লাগিব ইঞ্জিনিয়ারিং কলেজের কর্তৃপক্ষটো, আমি জনমতে আসাম ইঞ্জিনিয়ারিং
কলেজত ইমান এখন ডাঙৰ অভিযান্ত্ৰিক মহাবিদ্যালয়, তাত কোনো সুৰক্ষিত গেটৰ ব্যৱস্থা নাই। আজি ব্যক্তিগত শিক্ষানুষ্ঠানত গেটৰ ব্যৱস্থা থাকে, ইয়াত কোনো গেটৰ ব্যৱস্থা নাই, ইয়াত কোনো নিৰাপত্তাৰক্ষীৰ ব্যৱস্থা নাই। মন গ'লে ছাত্ৰ নিশা ওলাই যাব পাৰে। আজিৰ এই যুগত য'ত CCTV ব্যৱস্থা আছে, এনে অৱস্থাত গুৱাহাটী বিশ্ববিদ্যালয় হওক, কটন মহাবিদ্যালয় হওক অথবা অভিযান্ত্ৰিক মহাবিদ্যালয় হওক, আগশাৰীৰ শিক্ষানুষ্ঠান য'ত ছাত্ৰ ছাত্ৰী থাকে, তাত চিকিউৰিটি বিশেষকৈ প্ৰয়োজন আছে, গেটৰ প্ৰয়োজন আছে। মন গ'লে নিশা যাতে কোনো ছাত্ৰ ছাত্ৰী ওলাই যাব নোৱাৰে, তাৰ বাবে কৰ্তৃপক্ষই দায়িত্ব ল'ব লাগিব। আজি ইঞ্জিনিয়াৰিং কলেজৰ অধ্যক্ষৰ ফালৰ পৰা এই ছাত্ৰ ছাত্ৰীকেইজনৰ অভিভাৱক, যি নজন ছাত্ৰ ছাত্ৰীক আটক কৰা হৈছে, অভিভাৱকক এই বিষয়ে অৱগত কৰা হৈছে, সেয়াই তেওঁৰ দায়িত্ব নহয়। দায়িত্ব ইয়াৰ বহুত আছে। কালি আজি যি গ'ল ঘটনা হৈ গ'ল হৈ গ'ল, কাইলৈ পৰ্যন্ত আসাম ইঞ্জিনিয়াৰিং এখন চিকিউৰিটি গেট থাকে, নিৰাপত্তা ব্যৱস্থা থাকে, এইবোৰ আছেনে নাই, সেয়া যথেষ্ট প্ৰশ্নৰ বিষয় হৈ পৰিছে। আমি সমগ্ৰ বিষয়বস্তুত কথা পাতিম, দিলৱাৰাৰ ওচৰত কইনা ঘৰলৈ আকৌ যাম, আমি লগতে অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ স্পষ্টীকৰণ এই অনুষ্ঠানতে দেখুৱাম। কিন্তু তাৰ আগতে ল'ম এটা সৰু বাণিজ্যিক বিৰতি। আমি স্পষ্টভাৱে অনুষ্ঠানৰ কথা পাতি আছোঁ। যোৱা নিশা অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ ছাত্ৰসকলে কইনাঘৰত প্ৰৱেশ কৰি যি মাৰপিটৰ ঘটনা সংঘটিত কৰিলে, তাক লৈ এই ঘটনাক লৈ যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। ইতিমধ্যে এই ছাত্ৰকেইজনৰ ওপৰত এটেম্প টু মাৰ্ডাৰ, হত্যাৰ ষড়যন্ত্ৰ তথা নাৰীৰ শ্লীলতাহানিৰ গোচৰ ৰুজু কৰা হৈছে। 9 ছাত্ৰক গ্ৰেপ্তাৰ কৰা হৈছে। এই 9 ছাত্ৰক আৰক্ষীয়ে আজি ন্যায়ালয়ত হাজিৰ কৰে আৰু দুদিনৰ বাবে নিজৰ জিম্মালৈ ৰাখে। কিন্তু এই ছাত্ৰ ছাত্ৰীসকলৰ কেৰিয়াৰ বা ভৱিষ্যতৰ প্ৰতি লক্ষ্য ৰাখি আমি ছাত্ৰ ছাত্ৰীকেইজনৰ, যিকেইজন ছাত্ৰ ছাত্ৰী নহয়, ছাত্ৰ 9 ছাত্ৰৰ আলোকচিত্ৰ বা ভিডিঅ' ফুটেজ এই অনুষ্ঠানত দেখুৱাৰ পৰা আমি বিৰত আছোঁ। কিন্তু ইয়াৰ অৰ্থ এইটো নহয় যে এই ঘটনাক আমি সমৰ্থন জনাইছোঁ, ইয়াক আমি ধিক্কাৰ জনাইছোঁ। কিন্তু এই ঘটনাৰ বাবে কেৱল ছাত্ৰ ছাত্ৰীক আমি দোষাৰোপ কৰিব লাগে নেকি, যে ইয়াৰ বাবে আচলতে অভিভাৱক বা কৰ্তৃপক্ষ সমানে দায়ী নেকি? আমি কথা পাতি আছোঁ ছাত্ৰগিৰি আৰু দাদাগিৰি। আমিও ছাত্ৰাবাসত আছিলোঁ, আমিও হোষ্টেল লাইফ কটাইছোঁ। হোষ্টেল লাইফত যিসকলে কটাইছে তেওঁলোকে ভালকৈ জানে, হোষ্টেলৰ মাজত এটা ইউনিটি থাকে। কোনোবা এজন ল'ৰাই বা কোনোবা দুজন ল'ৰাক কোনোবাই যদি বাহিৰত মাৰপিট কৰে বা অশ্লীল গালি গালাজ কৰে, সেই ল'ৰা দুজনে আহি যদি ছাত্ৰাবাসত কয় যে মোক মাৰপিট কৰিছে বা মোক গালি গালাজ কৰিছে, লগে লগে গোটেই ছাত্ৰাবাসৰ ছাত্ৰ একত্ৰিতৰ ওপৰত বাহিৰত সেই ছাত্ৰ দুজনৰ বা ছাত্ৰজনৰ সমৰ্থনত ওলাই আহে। মুৰ্গীৰ মাংস, কেতিয়াবা চিকেন বা মুৰ্গী যেতিয়া ডিঙিটো কটা হয় ব্ৰইলাৰ চিকেনৰ, তেতিয়া সেই ডিঙি কটাটো চাব নোৱাৰা ছাত্ৰজনেও, যি চাবলৈ ভয় কৰে, সেই ছাত্ৰজনেও এনেকুৱা আহ্বানত হাতত লাঠি লৈ ৰাজপথলৈ ওলাই আহে শত্ৰুক পৰাভূত কৰিবলৈ। এনেধৰণৰ ঘটনা ছাত্ৰাবাসত সংঘটিত হৈ আছিল, আমাৰ দিনতো সংঘটিত হৈছিল। এনে ঘটনা বিভিন্ন সময়ত সংঘটিত, কিন্তু এই ঘটনাই সীমা চেৰাই গ'ল যে ৰাজপথলৈ ওলাই নাহিলে কইনাঘৰত প্ৰৱেশ কৰিলে। কিন্তু কইনাঘৰত তেওঁলোকে কিয় প্ৰৱেশ কৰিলে, সি এটা প্ৰশ্নবোধক চিন্তা থাকি গ'ল যে কি পৰিস্থিতি তাত সোমালে। আমি যাম দিলৱাৰ ওচৰলৈ, যাম তাত উপস্থিত দিলৱাৰ ওচৰলৈ যাব বিচাৰিছোঁ প্ৰথমে দিলৱাৰ, যে তেওঁলোকে কি পৰিৱেশত, কি পৰিস্থিতিত কইনাঘৰ প্ৰৱেশ কৰিবলৈ বাধ্য হ'ল, এই ঘটনা তেওঁলোকে বাহিৰত সংঘটিত হ'ব পাৰিলে কিয় কইনাঘৰত সোমাবলগীয়া হ'ল, কইনাঘৰে কি ক'ব বিচাৰে? হয়, কইনাঘৰৰ মানুহ আমাৰ লগত আছে, তেওঁলোকৰ ওচৰত যাব বিচাৰিম পোনপটীয়াভাৱে। আচলতে যে কালি আপোনালোকৰ তাতে আহি সোমাই গ'ল তেওঁলোকে, যিটো কাজিয়া সূত্ৰপাত বাহিৰত হৈছিল, বাহিৰৰ কোনোবা চালক বা হেণ্ডিমেনৰ লগত হৈছিল ডাম্পাৰ এখনৰ, তেওঁলোক আহি ইয়াত কি হিচাপত সোমাই গ'ল? চাওক, কিছুমান কথা আমি শুনা পাইছোঁ, আমিতো ভিতৰতে আছিলোঁ। আমি শুনা পোৱা মতে এখন ডাম্পাৰ চলি আছিলে, ডাম্পাৰখনৰ যোনজন তত্বাৱধায়ক বুলি কওঁ আৰু, তেওঁলোকে যোনে সেইটো মানে মেনেজ কৰে, সেই মানুহজনে বোলে ইয়াত সোমাই গৈছিলে। এতিয়া আমি নাজানো যে সেই কোনজন মানুহ, কাৰণ আমি বিয়াৰ ঘৰত অহা মানুহ যিমান মানুহ আছিলে আমি চবকে চাইছোঁ, তেনেকুৱা মানুহ আমি পোৱা নাই। গতিকে আমি সেনেকুৱা কোনো ডাম্পাৰ চালক আমাৰ বৰযাত্ৰীত অহা নাছিলে। কিন্তু তেওঁলোকৰ অভিযোগ আছিলে, AC ল'ৰাকেইটা যিকেইটা আহিছিলে কালি, যে তেনেকুৱা কোনোবা ডাম্পাৰৰ চালক নে কোনোবা পৰিচালক, তেওঁলোকৰ লগত কিবা এটা প্ৰব্লেম হৈছিলে তেওঁলোকৰ, সেই মানুহজন আমাৰ মাজত সোমাই গৈছে, সেই মানুহজনক বিচাৰি পাই তেওঁলোকে লণ্ডভণ্ড কৰিছে বুলি আমাক ভিডিঅ'টো আছে আমাৰ, যে আৰু তেওঁলোকে সেইটো কথাই কৈ থাকিলে ৰাতিপুৱা 5:30 হয়। আপোনালোকে, মই আন এজন যুৱক আছে, মই আপোনাৰ ওচৰলৈ আহিব বিচাৰিছোঁ, সেই ডাম্পাৰ চালকজন বা হেণ্ডিমেনজন যোনে আছিল, তেওঁ যে আহি আপোনালোকৰ তাত সোমাই গৈছিল, আপোনালোকে সেই মানুহজনক চিনি পায় নেকি বা তেওঁক প্ৰত্যক্ষ কৰিছিল নেকি বা পিছত সেই মানুহজনক পোৱা গৈছিল? নাই নাই, আমি চিনি নাপাওঁ। তেওঁলোকে কোৱা মতে অভিযোগ দিছিল যে ইয়াতে সোমাই আহিছিল, কিন্তু আমি কোনো গমেই পোৱা নাই, যিহেতু চব বিয়াত বিজি হৈ আছিলোঁ, গম পোৱা নাই আমি। তো সিহঁতে অভিযোগ দিয়া মতে আমি কৈছোঁ, তোমালোকে অলপ বিয়াখন ৰখা, আমি যোন কোন কোন আছে আমি তোমালোক চাব দিম। সি নৰখে, সিহঁতক মানে যোন ল'ৰা আছে সিহঁতকে মানে দিলৱাৰ মই আপোনাৰ দিলৱাৰ মই তেওঁলোকৰ ওচৰত এটা প্ৰশ্ন কৰিব বিচাৰিম। তাৰ আগতে আমি দেখুৱাব বিচাৰিম যে
ইঞ্জিনিয়ারিং কলেজের ছাত্রর দুজনকৈ ছাত্রক আজি দিনের ভাগত দিলওয়ার গৈছিল তেওঁলোকে প্রতি অভিযোগ আনিছিল সেই ছাত্র দুজনের অভিযোগ আমি সম্মুখত রাখাটা উচিত আমি নিরপেক্ষভাবে দুই পক্ষের বক্তব্য রাখব বিচারো আমি এই স্টুডেন্টর যে বক্তব্য ছাত্রজনের বক্তব্য সেই বক্তব্য প্রথমে দেখাই লম আর সেই ছাত্রজনের বক্তব্য আপনি যেহেতু গৈছিল সুদিব যে তেওঁলোকৰ বক্তব্য সত্য হয় না ছাত্রজনে কিন্তু কব বিচাৰিছিল ডাম্পাৰৰ কাহিনী মুঠেই নহয় ডাম্পাৰটো মিছা অভিযোগ বুলি কৈছে কি কৈছে ছাত্রজনে প্রথমে শুনাই দিছো সিদ্দিকী মই ইয়াৰ সোশ্যাল ওয়েলফেয়ার সেক্রেটারি এবাৰ এটা সবে নিউজত ওলাই আছে যে অভিযান্ত্রিক মহাবিদ্যালয়ের লড়া ছালীবিলাকে তাতে গিয়ে ভেন্ডালিজম করেছে কিন্তু তার আদার সাইড অব দ্য স্টোরিও আমি কই আছো এটা হয় আমার কলেজ উইক চলি আছে এটা আর কলেজ উইক আমার সাধারণত অল্প দেরি হয় সদায় কালি 12টা মানলৈকে চলিছে কালচারেল প্রোগ্রাম খিনি আর তারপর জালুকবাড়ির স্টুডেন্টস খিনি খাব গৈ আছিল 5 জন লড়া এখন গাড়ি লৈ পেলায় গৈ আছিল কারণ ভাত সাত খাব পোৱা নাই হোস্টেলত গোটে দিনটো ইয়াতে লাগি আছে তারপর গৈ থাকোতে ইয়াতে এখন বিয়া চলি আছিল আপনার সুন্দরবরী আগত বিয়াখন চলি থাকোতে তাতে আপনার বম সম ফুটাই আছে ক্রেকার্স ফুটাই আছে আর তারপর গাড়িখন আহোতে গাড়িখন রখাইছে গাড়িখন রখাই পেলাই বাকি মানে মানুহ কেইজনমান আহি পেলাই কলে তহতে যদি বহুত বেয়া বেয়াকে গালি দিছে তহতে যদি এপিনি যাও তহতক বোম মারিম তহতক বেয়াকে মারিম তারপর কি হল ঠিক আছে বাধা দিছে বাধা দিছে আমি তো একো বিয়াত একো হেৰি কৰা নাই স্টুডেন্টস খিনি গৈ পেলাই খাই পেলাই ঘুরি আহি আছিলে তারপর সুদিলে গাড়িখন রখাই পেলে সুদিলে দাদা আপনাদের যে আমাকে এনেকে কৈছে আমি তো আপনাদের বিয়াত একো কৰা নাই তারপর কোয়েশন করেছে তোমালোক কোর স্টুডেন্ট এইসি নে জিইউ নে আয়ুর্বেদিক ঠিক আছে তো এইসি বলে কারে চর মারিছে স্টুডেন্টক চর মারিছে আর তারপর সুদিছে হোস্টেলর নে পিজিত থাকা পিজিত থাকা বলে কই দিলে এনে পিজিত থাকা বলে কারে 10টা 20টা লড়া ওলাই আহি একদম ঠিকছে মারিছে মারি আপনার একদম চকু ফালি দিছে আপনার প্রথমতে তেওঁলোকৰ ফালৰ পৰা আক্রমণ তেওঁলোকৰ ফালৰ পৰা আক্রমণ হৈছে আৰু ডেফিনেটলি এইটো হোৱাৰ পিছত আমাৰ ষ্টুডেণ্টৰ ছেফটিত প্ৰবলেম হৈ গৈছে কাৰণ তাৰপিছত গোটেইখিনি ষ্টুডেণ্টছ আহি পেলাই কোনো বিয়াত আহিছে লাঠি লৈ আহিছে হকী ষ্টিক লৈ আহিছে জাষ্ট কৈছে যে আপোনাৰ যোনখিনি মানুহে আমাক মাৰিছিলে সেইখিনি ওলাই দিয়ক বা পুলিচে লৈ যাওক পুলিচ আছিলে ইয়াতে পুলিচে কিন্তু সিহঁতে সেইটো নকৰিলে আমি চকুৰ আগত দেখাই দিছোঁ পুলিচক যে এইকেইটা মানুহ আপোনালোকে ধৰি লৈ যাওক ঘটনাস্থলী পুলিচ আহিছিল পুলিচক গতিয়াই দিছে তাহাঁতৰ মানুহে পুলিচক গতিয়াই পেলাই দিছে আৰু পুলিচজনক সুধোঁতে কৈছে হ'ব কি কৰিম উপায় নাই আরক্ষিক পর্যন্ত আক্রমণ করেছে দরাঘরিয়া লোক সকলে বা বিবাহ যে বিবাহঘর লোক সকলে এয়া এসি ছাত্রর অভিযোগ আন এজন ছাত্র আছে ইউনিয়নের মানে তেওঁৰ পৰা জানিব বিচাৰিম আসলে আপনি কি কয় একচুয়ালি গোটেই ঘটনাটো তেওঁলোকে ষড়যন্ত্র করে আমাক টোটেলি বদনাম করে আছে আজি অকল এটা এইবারে নহয় এভরি টাইম তেখেতলোকে সদায় ডাম্পার কেস লয় সদায় এইবোর কথা এটো অভিযোগ তেওঁলোকে কৈছে আপোনালোকে ডাম্পারৰ পৰা পয়সা লয় বুলি তেওঁলোকে কৈ আছে সদায় এইটো অভিযোগ লয় তেখেতলোকে সদায় কেসটো আৰম্ভ কৰে ডাম্পাৰ অভিযোগ অস্বীকাৰ কৰিছে দিলৱাৰ তেওঁলোকে কৈছে যে কইনাঘৰৰ মানুহে হোষ্টেলৰ পৰা অহা লোৱাৰ ওপৰত মারপিট কৰিছিল তাৰপিছত তেওঁলোকে হোষ্টেললৈ গৈ এজাক লোৱা ছোৱালী ওলাই লোৱা ওলাই আহে কি কয় তেওঁলোকৰ কইনাঘৰৰ মানুহে হয় মই সুধিব বিচাৰিম যিহেতু ডাম্পাৰৰ কেছটো সঘনাই তেওঁলোকৰ উত্থাপন হৈ আহিছে দৰাঘৰীয়া মানুহবোৰে ডাম্পাৰৰ কেছৰ কথা কৈছে ডাম্পাৰৰ পৰা পইচা উত্থাপন সূত্ৰপাত হোৱা বুলি তেওঁলোকে উল্লেখ কৰিছে কিন্তু দেখা পোৱা গৈছে এইচি ছাত্ৰসকলে অসম বিজ্ঞান মহাবিদ্যালয়ৰ ছাত্ৰসকলে ডাম্পাৰৰ পৰা টকা উঠোৱা কথাটো সম্পূৰ্ণৰূপে অস্বীকাৰ কৰিছে ডাম্পাৰৰ লগত কোনো ধৰণৰ কাজে সূত্ৰপাত নাছিলে বুলি তেওঁলোকে কৈছে আৰু যেতিয়াই আপোনাৰ লগত সুন্দৰবুৰী অঞ্চলৰ লগত কিবা এটা সংঘাতৰ সৃষ্টি হয় তেতিয়াই ডাম্পাৰৰ প্ৰসংগ উল্লেখ কৰি তেওঁলোকৰ হে প্ৰতিপন্ন কৰাৰ চেষ্টা কৰা হয় বুলি তেওঁলোকে কয় আমাৰ ওচৰ কথাটো হৈছে তেওঁলোকে এতিয়া যি টি ক'ব এতিয়া কথাটো হৈছে তেওঁলোকৰ ওচৰত এতিয়া তেওঁলোকৰ নিজৰ মতিভ্ৰম কাৰণ তেওঁলোকে যেতিয়া এনেকুৱা ধৰণৰ কাম কৰিব পাৰে বিয়া ঘৰত আহি পেলাই মাইকী মানুহৰ গাত হাত দিব পাৰে সোণৰ চেইন লৈ যাব পাৰে সেইসকল মানুহৰ কমেণ্টৰ ওপৰত কিমান তেওঁলোকৰ বিশ্বাসযোগ্যতা আছে সেইটো আমি নাজানো প্ৰথম কথা আছে তেওঁলোকে যি কৈছে তাৰ তথ্যভিত্তিক তেওঁৰ ওচৰত কি প্ৰমাণ আছে প্ৰথম কথা দ্বিতীয় কথাটো হৈছে আমাৰ ওচৰত যে মানুহ আছে যিসকল মানুহে ভুক্তভোগী যিসকল মানুহৰ পৰা পইচা দাবী কৰা হৈছে সেনেকুৱা মানুহ আমি আমাৰ ওচৰত খাৰা কৰি দিব পাৰোঁ আমি অলৰেডি সেই কথাষাৰ আমাৰ স্থানীয় বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতা আজি আহিছিলে তেখেতৰ লগতো ডিছকাছ হৈছে ইনফেক্ট আমাৰ স্থানীয় বিধায়ক ডাঙৰীয়াও কৈছে যে তেওঁও গম পায় যে এনেকুৱা ধৰণৰ কাৰ্যকলাপ হৈ থাকে কাৰণ মাজতে কিবা তেওঁলোকৰ MLA ফাণ্ডৰ পৰা কিবা এটা এই বানপানী হওঁতে কিবা সাহাৰ্য দিবলৈ জাম মাটি পেলাইছিল নে কিবা সেই তেতিয়াও পইচা কালেকশ্যন কৰিব আহে ইটা গাড়ী আহিবৰ কাৰণেও আহিলেও সিহঁতি তাত আহি পেলাই তেওঁলোকে পইচা দাবী কৰে মুঠতে তেওঁলোকৰ যোনটো পইচা দাবী কৰা যোনটো তেওঁলোকৰ প্ৰথা সেই প্ৰথাটোৰ প্ৰতি আমি ক'ব নালাগেতো তেওঁলোকক নিয়ন্ত্ৰণ কৰিবৰ কাৰণে তেওঁলোকৰ কলেজ কৰ্তৃপক্ষ ব্যৰ্থ হৈছে ব্যৰ্থ মানে এইটোতো ক'ব লাগিছিল লাজৰ কথা আচলতে প্ৰিন্সিপালজন এইখিনি মুহূৰ্তত এবাৰ হ'লেও ক'ব লাগিছিল যে আই ৰিগ্ৰেট
অন্তত কওক যে তেওঁ বেয়া লাগিছে চিটুৱেশ্যনটো, তেওঁ ইমানখিনি কাণ্ড জ্ঞানো নাই, তাৰমানে তেওঁ চাগে মানসিক ভাৰসাম্য হেৰাইছে, তেওঁ প্ৰিন্সিপাল হৈ থকাৰ কোনো যোগ্যতা নাই আৰু তেওঁ ৰিজাইন কৰিব লাগে। এতিয়া যদি তেওঁ ৰিজাইন নকৰে তেওঁৰ ওপৰত একশ্যন লওক চৰকাৰে। হয়, এইখিনি এটা কথা বস্তু কৈ ল'ব বিচাৰিছোঁ যে আমি দিনৰ ভাগত অধ্যক্ষক লগ কৰিবৰ কাৰণে চেষ্টা কৰিছিলোঁ, কিন্তু অধ্যক্ষই আমাক সময় নিদিলে, আমি এই চিৰ ভিতৰত সোমাই গৈছিলোঁ কিন্তু তেওঁ আমাক লগ নিদিলে, সংবাদ মাধ্যমলোকলৈ বহু সময় তেওঁ বাহিৰত বহাই থ'ল। কিন্তু এইখিনিতে আন কিছুমান যুৱক জানিব বিচাৰিম যে বাৰম্বাৰ হয় দিলোঁ, আৰু মই অকণমান পিছত আপোনাৰ ওচৰলৈ পুনৰ গৈ আছোঁ, মই ষ্টুডিঅ'ত অলপ কথা পাতিলে মই আপোনাৰ ওচৰত যাম যে কমল মেধি যে সমগ্ৰ ঘটনা দুটা কথা প্ৰতিপন্ন, যে হোষ্টেলৰ পৰা এজাক ল'ৰা ওলাই গ'ল, এনেই কেতিয়া ওলাই নাযায়, তেওঁলোকে মাৰপিট কোনোবাই কৰিছে, মই কোৱা নাই যে কইনাঘৰৰ মানুহে মাৰপিট কৰিছে, মাৰপিট কাৰোবাই কৰিছে, কইনাঘৰে কৈছে ডাম্পাৰৰ মানুহৰ লগত কাজিয়া লাগিছিল, সেইটো এক নম্বৰ কথা। দুই নম্বৰ কথা, আজি লাষ্ট লাগিছে যে আমাৰ ল'ৰা ছোৱালীকেইটা ইঞ্জিনিয়াৰিং কলেজত পঢ়াবলৈ লাষ্ট পাইছোঁ, সেইটো যদি এই কথা সত্য, ডাম্পাৰৰ পৰা পইচা লয় এম এল এ, তাতো তথ্য আছে, আৰু তাতকৈ লাজৰ কথা এম এল এ যদি জানেই তাত পুলিচ বহুৱাই যি ছাত্ৰই ডাম্পাৰৰ পৰা পইচা কাঢ়িবিলাক ল'ৰাক জেলত ভৰাই দিয়া নাই কিয়, এইটো তেওঁলোকৰ তাত সৰ্বানন্দ সোণোৱালে নিকা চৰকাৰৰ কথা কৈ আছে, চিণ্ডিকেট বন্ধ কৰিছে, চেকগেট বন্ধ কৰিছে, যদি আছাম ইঞ্জিনিয়াৰিং কলেজৰ ষ্টুডেণ্টে চেকগেট খুলি এনেদৰে ডাম্পাৰৰ পৰা পইচা লয়, ইয়াতকৈ লজ্জাজনক কথা নাই, মই ইয়াৰ পৰা কথা পতা উচিতেই নহয়, এনেকৈ কোনো অভিযান্ত্ৰিক ছাত্ৰ বুলি কোৱাটো উচিতেই নহয়। কমল মেধি কি কয়? নহয়, মই আগতে এটা কথা কৈছোঁ যে বিয়া ঘৰ এখনত এটা পবিত্ৰ মাংগলিক অনুষ্ঠানত এইধৰণে ছাত্ৰসকলে উদ্ভণ্ডালি কৰাটো অতি বেয়া কথা হৈছে, কিন্তু অলপ মানে অভিযোগো অলপ অতিৰঞ্জিত হ'ব পাৰে, যেনে সোণৰ চেইন কাঢ়িনে, এইবিলাক আচলতে কেছ লিখিলে এইবিলাক লিখা যায়। আৰু এনেকুৱাও নহয়, আমিও বহুদিন ধৰি হোষ্টেলত আছিলোঁ যে হোষ্টেলৰ পৰা এনেই ল'ৰাবিলাক ওলাই অহা এইটোও নহয়, তাত নিশ্চয় কিবা এটা ঘটনা আছে। আমাৰ কথাটো হ'ল যে আৰক্ষীয়ে গোটেই বিষয়টো তন্ন তন্নকৈ তদন্ত কৰিব লাগে, তদন্ত কৰি যদি ল'ৰাকেইটা সঁচাকৈ দোষী তেনেহ'লে শাস্তি দিব লাগে, আৰু ডাম্পাৰৰ পৰা যদি তেওঁলোকে তেনেকুৱা এটা চিণ্ডিকেট, এইটো চিণ্ডিকেটে ক'ব লাগিব, যদি চলাইছে সেইটো এটা অন্য প্ৰসংগ, সেইটোৰ ওপৰত তদন্ত হ'ব লাগে, তাৰ কাৰণে যিকেইজন ছাত্ৰ দোষী তেওঁলোকক শাস্তি দিব লাগে। কিন্তু যোৱা সময়ছোৱাত মই যিটো কথাত আটাইতকৈ গুৰুত্ব দিছোঁ যে সামাজিক প্ৰেক্ষাপটটো আমি দেখা পাইছোঁ যে এতিয়া এই ল'ৰা ছোৱালীবিলাক আমাৰ দিনত কিন্তু অন্ততঃ বিয়া ঘৰত হোষ্টেলৰ ল'ৰাই গৈ এনেকুৱা উদ্ভণ্ডালি নকৰিলে হয়। আমাৰ কেনেকুৱা হৈছে, এবাৰ আমাৰ কটনৰ ল'ৰাই গৈ উৰ্বশী চিনেমা হলত আৰ্য কলেজৰ ল'ৰাৰ লগত কাজিয়া কৰিছিলে, আনকি ইঞ্জিনিয়াৰিং কলেজৰ ছাত্ৰৰ লগতো আমাৰ মাৰপিট হৈছিল, মাৰপিটৰ ঘটনা হৈছিলে, উজান বজাৰত আমাৰ মাৰপিটৰ ঘটনা হৈছিলে, আমি থকা হোষ্টেলত থকা সময়ত তেনেকুৱা ঘটনা ঘটিছে, কিন্তু এই পৰ্যায়ৰ নহয়। এতিয়া কথাটো হ'ল এনেকুৱা পৰ্যায়ৰ যে হ'বলৈ পালে তাৰ কিছুমান সামাজিক প্ৰেক্ষাপট আছে। আমি দেখা পাইছোঁ যে যোৱা সময়ছোৱাত কি কি দেখা পাইছোঁ, অলপ আগৰ কিছুকেই প্ৰায় ছমাহমান আগতে ৰাম ৰহিম বুলি এজন যিজন স্বয়ম্ভূ ভগৱান, তেওঁক যেতিয়া কোৰ্টত আনিছিলে কিমান উৎপাত, কিমান তেওঁলোকৰ সমৰ্থকবিলাকে যুৱকবিলাকে তাত উদ্ভণ্ডালি কৰিলে, গাড়ী ভাঙিলে, কিন্তু সাংঘাতিক পুলিচৰ একশ্যন একো নহ'ল। আমি তাৰপিছত সৌ সিদিনা দেখিলোঁ পদ্মাৱত বুলি চিনেমাখন মুক্তি পোৱাৰ সময়ত প্ৰায় তিনি চাৰিখন ৰাজ্যত সাংঘাতিক ধৰণৰ ৰাজহুৱা সম্পত্তি ধ্বংস কৰা হ'ল, কিবা হ'ল, কিন্তু পুলিচে সাংঘাতিকভাৱে একো একশ্যন নল'লে। এই কথাবিলাক এই নতুন প্ৰজন্মৰ মগজুত এইবিলাক সোমাই থাকে, তেওঁলোকে আগতে আমাৰ দিনত এনেধৰণে বিয়া ঘৰত সোমাব পৰা পৰিস্থিতি মানসিকতা আমাৰ নাছিল, কিন্তু এতিয়া সামাজিক প্ৰেক্ষাপটটো এনেকুৱা কৰিছে যে এনেকুৱা কামো কৰিব পাৰি, তাৰ কাৰণে কেৱল ল'ৰাকেইটা দায় নহয়, সামাজিক প্ৰেক্ষাপট যিটো ৰচনা হৈছে এই সামাজিক প্ৰেক্ষাপটটো দায়। আৰু মই কৈছোঁ যে অভিভাৱকসকলে ল'ৰা ছোৱালীক কেৱল কেৰিয়াৰ কেৰিয়াৰ বুলি কেৱল আত্মকেন্দ্ৰিক হ'বলৈ শিকায়, সামাজিক যিটো আচৰণ, এখন বিয়া ঘৰলৈ গৈ কি ধৰণে আচৰণ কৰিব লাগে, জ্যেষ্ঠজনৰ লগত কি ধৰণৰ আচৰণ কৰিব লাগে, সমাজ এখনত গাঁও এখনত থাকিলে কি ধৰণে আচৰণ কৰিব লাগে, এই কথাবিলাক কিন্তু সমাজৰ পৰা লাহে লাহে অন্তৰ্হিত হৈছে। আৰু এনেকুৱা এটা প্ৰেক্ষাপটতে এনেকুৱা চূড়ান্ত এটা ভয়ংকৰ ঘটনা ঘটাৰ পৰ্যায়লৈকে গুচি গৈছে। আগতে আছিলে কিনা, আগতে মোবাইল নাছিলে, ইণ্টাৰনেট নাছিলে, আমি যেতিয়া হোষ্টেলত থাকোঁ, তিনি চাৰিজন ল'ৰা আমি হোষ্টেলত থাকোঁ, আমি পৰস্পৰে পৰস্পৰৰ মাজত কথা পাতি এক ধৰণৰ সৃষ্টিশীল কথাত আমাৰ সময়বিলাক যায়। এতিয়া দেখিছোঁ যে মোবাইল, ইণ্টাৰনেট, হোৱাটছএপ, ফেচবুক অহাৰ পিছত ল'ৰা ছোৱালীবিলাকে নিজৰ ৰুমমেটৰ লগতো ইমান তেওঁলোকৰ কথা বতৰা নহয়, তাৰমানে সামাজিক প্ৰেক্ষাপটটো সাংঘাতিকভাৱে, এইটো পজিটিভলি ল'ব গ'লে পজিটিভ, কিন্তু নিগেটিভ যদি দিশটো চাওঁ, নিগেটিভ দিশ চাবলৈ গ'লে বহুত কথা নিগেটিভ হৈছে, আৰু এই কথাবিলাকে মগজুত সোমাই আছে কাৰণে এনেকুৱা এটা ভয়ংকৰ ঘটনা ঘটাবলৈ এই ছাত্ৰসকলে কুণ্ঠাবোধ কৰা নাই। হয়, কমল মেধি খুব ভাল কথা কৈছে যে হয় আমি, আমাৰ অভিভাৱকৰ দায়িত্ব কি, কেৱল ল'ৰাটো কেৰিয়াৰ কেৰিয়াৰ বুলি চৰি তাক ভাল কৰি ডাক্তৰ বনাম, ইঞ্জিনিয়াৰ বনাম সেইবুলি ব্যস্ত থাকি ল'ৰাটোক কি সামাজিক পৰিৱেশ, কি সামাজিক পৰিৱেশ, সমাজৰ লগত কেনেকৈ মিলি থাকিবলৈ, আজিকালি সমাজৰ লগত মিলিবলৈ দিয়া নহয়, কাৰণ দিনটো ৰুমৰ পৰা ওলাবলৈ দিয়া নহয়। এটা কথা মই কৈছোঁ, আগতে আমি গাঁৱত আমাৰ আছিলে কেনেকুৱা, গাঁৱৰ বিয়া এখন যেতিয়া হয় গাঁৱৰ সকলো যুৱক যুৱতী বিয়াখনত ইনভল্ভ হৈ যায়, একদম ৰভা দিয়াৰ পৰা গেট, আগদিনা আমি গেট দিব লাগে গাঁও ল'ৰাবিলাকে, তাৰপিছত দৰা আহিব, দৰা আগচিম, এটা এখন বিয়া মানে গোটেই গাঁওখনৰ যুৱক যুৱতীৰ কাৰণে বিয়া,
মই নিশ্চিতভাৱে ক'ব পাৰোঁ যে এই যিসকলে বিয়া ঘৰত আক্ৰমণ কৰিছে এনেকুৱা ল'ৰাবিলাকৰ কোনো ধৰণৰ আমাৰ যি অভিজ্ঞতা আছিলে এখন গাঁৱত সামূহিকভাৱে এখন বিয়া সামূহিক বিয়া এনেকুৱা অভিজ্ঞতা এওঁলোকৰ নাই থকা হ'লে বিয়া এখন কিমান এটা মানে সাংঘাতিক এটা ধৰণৰ এটা অনুভৱৰ বস্তু এই কথাটো সিহঁতে বুজি নাপায় নহ'লে তাত অন্ততঃ উদ্বন্ধাৰী নকৰিলে হয় তেওঁলোকৰ প্ৰতি যদি অন্যায় কৰিছে তেওঁলোকক যদি মাৰপিট কৰিছে তাৰো এটা প্ৰচেছ আছে তেওঁলোকে বিয়া ঘৰ দেখিছে নে সেইটো প্ৰশ্ন যে বিবাহ ভৱনতে তেওঁলোকে বিয়া বা দেখি আছে নেকি সেইটো এটা প্ৰশ্ন আহিছে যি কি নহওক এইখিনি আমি বাণিজ্যিক বিৰতিৰ পিছত আমাৰ এই আলোচনা অব্যাহত থাকিব। আমি স্পষ্টভাৱে কথা পাতি আছোঁ অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ ছাত্ৰই কইনা ঘৰত প্ৰৱেশ কৰি আক্ৰমণ কৰা ঘটনাক লৈ। এই ঘটনাক আমি ছাত্ৰগিৰি নে দাদাগিৰি বুলি প্ৰশ্ন কৰিছোঁ। আমাৰ লগত ষ্টুডিঅ'ত দুজন অতিথি আছে, কমল মেধি আৰু এজন ছাত্ৰ গৌৰৱ গৌতম, আৰু আমাৰ লগত কইনা ঘৰৰ পৰা উপস্থিত আছে দিলৱাৰ। কিন্তু প্ৰশ্ন হৈছে যে এইখনতে আমি কৈছোঁ যুৱ প্ৰজন্মৰ স্খলন হৈছে নেকি? এইটো কালিৰ পৰা ক'বলৈ খুব ভাল কথা, কাৰণ এনেধৰণৰ ঘটনা সংঘটিত হোৱাৰ লগে লগে যুৱ প্ৰজন্মৰ স্খলন, যুৱ প্ৰজন্মৰ শেষ হ'ল সেইবুলি আমি আক্ৰমণ কৰোঁ। আকৌ এই ঘটনা সংঘটিত হ'ব, কেইদিনমান আগতে কটনত এই ঘটনা সংঘটিত হৈছে, এইফালে অভিযান্ত্ৰিক মহাবিদ্যালয়ত সংঘটিত হৈছে, কিন্তু এই ঘটনা ইয়াতেই শেষ নহয়। মই বাৰে বাৰে কৈছোঁ যে অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ ভাল গেট এখন নাই কিয়, নিৰাপত্তাৰক্ষী নাই কিয়, এইবোৰ প্ৰশ্ন সমগ্ৰত আছে। গৌৰৱ গৌতম, এই সমগ্ৰ ঘটনা কি কয়? আমি সৰু থাকোঁতে এটা বিষয় পঢ়িছিলোঁ, মৰেল ছায়েন্স। আমাৰ মা দেউতাই সদায় আমাক কৈছিল যে তোমালোক ডক্টৰ, ইঞ্জিনিয়াৰ বা লয়াৰ, টিচাৰ হোৱা, কিন্তু তাৰ আগতে মানুহ হোৱা। আজি এনেকুৱা এটা পৰিস্থিতিৰ সৃষ্টি হৈছে যে তেওঁলোক ইঞ্জিনিয়াৰিং কলেজৰ ষ্টুডেণ্ট হয় ঠিকেই, কিন্তু তেওঁলোক মানুহ হয়নে নহয়? তেওঁলোক বিয়া ঘৰত সোমাই যোৱাটো ডাঙৰ কথা নহয়, নামাতা বিয়াক আমাৰ আমি বা আমাৰ লগৰো বহুত যায়, সেইটো ডাঙৰ কথা মুঠেও নহয়। কিন্তু তেওঁলোকে বিয়া ঘৰত গৈ কইনাক কিয় আক্ৰমণ কৰিলে? লগতে এটা বস্তু চাব লাগিব যে ইয়াতে আৰক্ষীৰ ভূমিকা কিন্তু প্ৰশংসনীয়। তেওঁলোকে যথেষ্টখিনি তেওঁলোকে নিৰ্মূল কৰিবলৈ, পৰিস্থিতি কিছু শীতল কৰিবলৈ তেওঁলোকে চেষ্টা কৰিছে। আৰু লগতে প্ৰশ্ন হয় যে এই যে ছাত্ৰসকলে তেওঁলোকে যে এই গাড়ীবোৰৰ ওপৰত যিসকল আমন্ত্ৰিত অতিথি আছিল বিয়া ঘৰলৈ, এই গাড়ীবোৰ যে ভাঙিছে, গাড়ীৰ গ্লাছ ভাঙিছে, সেইবোৰ গাড়ীৰ যি চালক আছিল, গাড়ীৰ চালকৰ কোনো দোষ নাছিল, এতিয়া কি হ'ব? তাৰ ক্ষতিপূৰণ কোনে দিব? কলেজে সেইটো দায়িত্ব ল'ব নেকি, বা চৰকাৰে এই ক্ষেত্ৰত কি কয়? আমি জানিব বিচাৰিছোঁ। আৰু লগতে এনেকুৱা ঘটনা যাতে আগলৈ কেতিয়াও নহয়, তাৰ বাবে যাতে কলেজ কৰ্তৃপক্ষই সম্পূৰ্ণৰূপে ব্যৱস্থা লয়, আপোনাৰ চৰকাৰে যাতে দৃঢ় হয়, আৰক্ষী যাতে সষ্টম হয়, আমি আহ্বান জনাইছোঁ। কমল মেধি, যুৱ প্ৰজন্মৰ স্খলন হৈছে সেইবুলি এক কথাত ক'বলৈ গ'লে সকলোৱে ক'ব, আপুনি সেই কথাত একমত হ'ব নে? যুৱ প্ৰজন্মৰ স্খলন, যুৱ প্ৰজন্মৰ মূল্যবোধৰ অৱক্ষয়, এইটো এটা পুৰণি চৰ্চাৰ বিষয়। আপুনি কাকতৰ এডিটৰ আছিলে, আপোনাৰ কাকতৰ যুৱ শিতানত চাগে আটাইতকৈ বেছি যিটো আৰ্টিকল ওলাইছে সেইটো হ'ল যুৱ প্ৰজন্মৰ মূল্যবোধৰ অৱক্ষয়। এইটো এটা পুৰণি চৰ্চিত বিষয়। কিন্তু মই কৈছোঁ যে প্ৰেক্ষাপটটো সলনি হৈছে। মোৰ এটা কথা মনত পৰে, এবাৰ আমাৰ কটনৰ হোষ্টেলত আহোঁতে শিলভদ্ৰ, আমাৰ ৰেৱতী মোহন দত্ত চৌধুৰী ডাঙৰীয়া, এজন বক্তাই কৈ আছিলে, এজন বয়োবৃদ্ধ বক্তাই, যে আজিৰ কটন মানে আমাৰ দিনৰ কটন নাই, আমাৰ দিনৰ হোষ্টেল নাই, আজিৰ নতুন প্ৰজন্ম অমুক তমুক তমুক, এনেকুৱা ধৰণে যেতিয়া নিগেটিভ কথা কৈছিলে, তেতিয়া শিলভদ্ৰ বিশিষ্ট গল্পকাৰ ঢুকালে, তেখেতে কৈছিলে যে এইটো ইমান সঁচা কথা নহয়। প্লেটো এৰিষ্টটলৰ দিনতো যুৱ প্ৰজন্মৰ নৈতিক স্খলনৰ কথা তেতিয়াও চৰ্চা হৈছিলে, তেতিয়াও এই কথাটো আলোচনাৰ বিষয় আছিলে, তেওঁলোকৰ সময়তো কৈছিলে যে আমাৰ দিনৰ কটন বোলে যেতিয়া নাই। গতিকে এই ধৰণৰ কথাবিলাক এইটো কমন, কিন্তু মই কৈ আছোঁ যে তাতকৈ কিন্তু প্ৰেক্ষাপটটো কিছু পৰিমাণে এতিয়া সলনি হৈছে। তাৰ প্ৰধান কাৰণটো হ'ল, আগতে কলেজবিলাকত ছেমিষ্টাৰ ছিষ্টেম নাছিলে, এতিয়া কেৰিয়াৰ সচেতনতা মানুহৰ বাঢ়িছে। আমি কৈছোঁ যে এই মোবাইল, ইণ্টাৰনেট, এইবিলাক কথাবিলাক প্ৰভাৱিত কৰিছে। আৰু সাধাৰণভাৱে আগতে কেনেকুৱা আছিলে, এখন গাঁৱত কোনে মেট্ৰিক পৰীক্ষা দিব, গোটেই গাঁৱৰ মানুহবিলাকৰ এটা সাময়িক দায়িত্ব নাই পাইছিলে, কাৰোবাৰ ঘৰৰ পৰা গাখীৰ দিব, কাৰোবাৰ ঘৰৰ পৰা কণী দিব, আৰু ল'ৰাটো যদি ভাল ৰিজাল্ট কৰিছে সকলোৱে গৰ্ব কৰে। কিন্তু এতিয়া সেইটো পৰিৱেশ নাই, এতিয়া মোৰ ল'ৰাটোৰ ভাল ৰিজাল্ট হ'ব লাগিব, মোৰ চুবুৰীয়াতকৈ যাতে মোৰ ল'ৰাটোৰ ভাল ৰিজাল্ট হয়, এই ধৰণৰ প্ৰতিযোগিতা। আৰু আমি গম নোপোৱাকৈ আমাৰ ল'ৰা ছোৱালীক এই প্ৰতিযোগিতাত দৌৰাই দৌৰাই এনেকুৱা কৰিছোঁ যে এখন বিয়া ঘৰৰ এটা পৰিস্থিতি বুজিব পৰাকৈ আমাৰ ল'ৰা ছোৱালীক আমি সেইধৰণে সামাজিক শিক্ষাটো দিব নোৱাৰিলোঁ। ক'ৰবাত আমাৰ সুৰুঙা থাকি গৈছে, এনেকুৱা ঘটনা ঘটিছে। মই ভাবোঁ যে ইঞ্জিনিয়াৰিং কলেজৰ এই ল'ৰাবিলাকে এই ঘটনাটোৰ পৰা শিক্ষা ল'ব, আৰু এই ঘটনাটো এটা দৃষ্টান্ত হিচাপে অসমৰ নতুন প্ৰজন্মই এটা এটা দৃষ্টান্ত হিচাপে যাতে এই ঘটনাটো লয়, আৰু ইয়াৰ পৰা যাতে এটা পজিটিভ ৰিজাল্ট আমি পাওঁ, সেইটো হয়। আৰু আমি বিচাৰোঁ যে হয় ভুল কাম কৰিছে, হয়তো তেওঁ তাৰো এটা বেকগ্ৰাউণ্ড আছে, কিন্তু এই ল'ৰা ছোৱালী ল'ৰাকেইটাৰ যাতে জীৱনটো ধ্বংস নহয় এইটো আমি বিচাৰোঁ, কাৰণ তেওঁলোকক বহুত আশাৰে তেওঁলোকে এটা সপোন দেখি জীৱনটো আৰম্ভ কৰিছে, তেওঁলোকৰ জীৱনটো ধ্বংস হোৱাটো উচিত নহয়। তেওঁলোকৰ জীৱনটো ধ্বংস হোৱাটো উচিত নহয়, নজন যুৱকক গ্ৰেপ্তাৰ কৰিছে, যাৰ বাবে সেই নজন যুৱকৰ ভিডিঅ' বা আলোকচিত্ৰ আমি দেখুৱাৰ পৰা বিৰত আছোঁ। গ্ৰেপ্তাৰ কৰাৰ পিছত আমি তেওঁলোকৰ নাম ঠিকনা দিয়াৰ পৰা বিৰত আছোঁ। কিন্তু প্ৰাপ্ত এই ঘটনাই যেতিয়া শিক্ষক, আৰক্ষীয়ে যি ভূমিকা লৈছে তাক প্ৰশংসনীয়।
তড়িৎগতিৰে ধৰিছে। সাধাৰণতে এনেধৰণৰ ঘটনাত আৰক্ষীয়ে বিশেষ ভূমিকা গ্ৰহণ কৰিবলৈ ভয় কৰে, কাৰণ ছাত্ৰাবাসৰ ছাত্ৰ একেলগে ওলাইহে। কিন্তু এইবাৰ আৰক্ষীয়ে যথেষ্ট তৎপৰতাৰে গোটেইকেইজনক ধৰিছে, আনকি ইউনিয়নৰ লিডাৰ তেওঁলোকৰ ওচৰলৈ গৈ পেলাই পুলিচ ষ্টেচনত যাওঁতে তেওঁলোকক চৰিয়াইছে বুলিও ইতিমধ্যে আমাৰ তাত খবৰ আহিছে। আৰু হোষ্টেলত ইঞ্জিনিয়াৰিং হোষ্টেলৰ ছাত্ৰ বাহিৰলৈ যাবলৈ বাধা প্ৰদান কৰি আৰক্ষী তাত মোতায়ন কৰি আছে। ভাল কথা হৈছে এইখিনি সময়তে কিন্তু প্ৰিন্সিপালৰ ভূমিকাক আমি বৰ ভাল দৃষ্টিৰে চাব পাৰোঁ। প্ৰিন্সিপালগৰাকীৰ স্থিতি স্পষ্ট কৰাটো উচিত আৰু কঠোৰ হোৱাটো উচিত। এইখিনি সময়তে ইমান ছিৰিয়াছ কথা পাতি থকাৰ মাজতে ছ'চিয়েল নেটৱৰ্কিং ছাইটত নতুনকৈ এটা দুখন আলোকচিত্ৰ সম্প্ৰচাৰ হৈছে। সেই দুখন আলোকচিত্ৰ ইঞ্জিনিয়াৰিং ষ্টুডেণ্টৰ ওপৰত কোৱা যে আলোকচিত্ৰ দুখন মন কৰক। দুখন আলোকচিত্ৰ মন কৰক। এই দুখন আলোকচিত্ৰ কৈছে যে দৰাই এনেকুৱা পোচাক পৰি আছাম ইঞ্জিনিয়াৰিং কলেজৰ হোষ্টেলৰ ওচৰত যদি বিয়া পাতে এনেকুৱা পোচাক পৰিধান কৰিবলগীয়া হ'ব। তাৰ মূৰত হেলমেট লৈ আহিব লাগে, কইনায়ো এনেকুৱা হেলমেট লৈ আহিব লাগিব যে ছ'চিয়েল নেটৱৰ্কিং ছাইটত আজি এতিয়া প্ৰচাৰিত বিষয় এটা আছাম ইঞ্জিনিয়াৰিং কলেজৰ ষ্টুডেণ্টৰ বাবে লজ্জাৰ বিষয়। কোনোবাই আপলোড কৰিছে যে আছাম ইঞ্জিনিয়াৰিং কলেজৰ ওচৰত এতিয়া যদি কাৰোবাৰ বিয়া হয় তেনেহ'লে দৰাই এনেকুৱা পোচাক পৰিধান কৰিব লাগিব, ঘোঁৰাৰ ওপৰত আহিব হয় মূৰত হেলমেট এটা পিন্ধি আহিব লাগিব, নহ'লে আছাম ইঞ্জিনিয়াৰিং কলেজৰ ল'ৰাই লাঠি লৈ মাৰপিট কৰিব পাৰিব, কইনাও এনেকুৱা পোচাক পৰিধান কৰিব লাগিব। গতিকে ইয়াতকৈ লজ্জাজনক কথা আমি আলোকচিত্ৰ এইবাবেই দিলোঁ যে আলোকচিত্ৰ এটা শিক্ষা দিয়ক, আছাম ইঞ্জিনিয়াৰিং কলেজৰ ছাত্ৰ ছাত্ৰীক শিক্ষা দিয়ক, তেওঁলোকৰ বাবে অপমানজনক। তেওঁলোকৰ মহাবিদ্যালয়ৰ কাষত বিয়া হ'লে দৰাই এনেকুৱা পোচাক পৰিধান কৰিব লাগিব, হেলমেট ল'ব লাগিব, আৰু ছোৱালীয়ে তেনেকৈ হেলমেট পৰিধান কৰিব লাগিব বুলি আচলতে শিক্ষা দিছে। ইয়াক আমি এটা শিক্ষা হিচাপে এটা তেওঁলোকক এটা বাৰ্তা হিচাপে দিব বিচাৰিছোঁ আৰু আশা কৰিছোঁ যে এই নজন ছাত্ৰক যি গ্ৰেপ্তাৰ কৰিলে তেওঁলোকৰ কেৰিয়াৰ ধ্বংস নহওক আৰু ভৱিষ্যতে যে এনে কাম নকৰে তাৰে আশাৰে আমি অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ, শুভৰাত্ৰি।